কি ভাবত আহিলে, কেনেকে ষ্টাৰ্ট কৰিলে আপুনি কথাটো, সেইটো অকণমান কওকচোন। আচলতে মোৰ আজি 5-6 বছৰ আগতে এটা ইঞ্চিডেণ্ট হৈছিলে মোৰ লগত। ধৰক আপোনাৰ কি হ'ল, এনেকে এবাৰ এটা পাৰ্টি এটেণ্ড কৰি আহি আছিলোঁ মই ৰাতি 11:30 মানত। এজন হয় দাদা এজনে মোক ঘৰত থ'বৰ কাৰণে আহিলে। তেতিয়া কি হৈছে, এটা কুকুৰ এটা আহি বাইকৰ তলত সোমাই গৈছিলে। সেইটো সময়ত আমি দুটাই পৰি গৈছিলোঁ। ধৰক ইমান দুখো পোৱা নাছিলোঁ, কিন্তু কুকুৰটো পলাই গুচি গ'ল। সেইটো সময়ত বহুত খং উঠিছিলে কুকুৰটোৰ ওপৰত। কিন্তু পাছত আপোনাৰ ঠিক 1 মাহমানৰ পিছত তাৰ এটা সৰু ডগী এটা আনিলে আমাৰ ঘৰত। মোৰ বাৰ্থডে দিনাখনে ভাইটিয়ে আনিলে। হয় সেইদিনাখনৰ পৰা কি হৈছে, মই প্ৰথমতে লৈ মেলি তাক মৰম চৰম কৰাৰ পিছত অকণ মৰম লাগিলে। তাৰপিছত এতিয়া তাৰ 4-5 বছৰ পাৰ হৈ গ'ল, ডাঙৰ হ'ল। তাৰ এদিন কি হ'ল, মই হঠাৎ মন কৰিলোঁ যে আমাৰ ঘৰৰ ডগীটোক আপোনাৰ মাংস নিদিলে বা তেনেকুৱা খানাটো ভালকে নাপালে বা শুবলে ভালকে নাপালে জেগাডোখৰ, সি অকমান নাখায়, মানে 2-3 দিন হ'লেও নোখোৱাকে থাকিব। খুব মৰমীয়াল আছিল বেয়া হৈ গ'ল। ডগিটো। হয় হয় হয়, তাৰ নামটো কি বাৰু জানিব পাৰিম নেকি, আপোনালোকে কি নাম ৰাখিছে? জেনি। জেন। অ'কে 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 জেনি। তাৰপিছত কি হ'ল, মই তাৰপিছত এদিন মন কৰিলোঁ যে আমাৰ ঘৰৰ কুকুৰটো ইমান ধুনীয়াকৈ মাংস মাছে ভাত দিওঁ, কিন্তু ৰাস্তা কুকুৰবিলাকে কেনেকে খায় বা ৰাস্তা কুকুৰবিলাক কেনেকে থাকে। তাৰপিছত চিন্তা কৰি পিনি মই ৰাতি আপোনাৰ 9:30-9টা বজাত মই ৰাস্তাত ৰাউণ্ড লগাবলৈ ধৰিলোঁ। মাজে মাজে ভিডিঅ' কৰি আনো, মই ষ্টেটাছতো দিওঁ, ফেচবুক ষ্টেটাছত বা তেনেকুৱা কিবা হেল্প কৰিব পাৰি নেকি তেনেকুৱা টাইপৰ কিবা এটা। তাৰপিছত মই বহুত মানে ভাল লাগিছে কিবা লাগিছে কয় আৰু, কিন্তু ইমান হেৰি নাই। কিন্তু পিছলে কি হ'ল, মই যে ভাবিলোঁ মোৰ ইমান ফাইনেন্সিয়েল কণ্ডিশ্যনটো ইমান ষ্ট্ৰং নহয় যাতে মই তেহেঁতক ৰাস্তা কুকুৰখিনিক এটা খানা এটা ভালকে খুৱাম বুলি। সেইকাৰণে কি কৰিলোঁ, মোৰ আইডিয়া বা মোৰ টেকনিকে এটা ঘৰ নিশ্চয় দিব পাৰিম তেহেঁতক কুকুৰখিনিক। সেইটোকে ভাবি পিনি মই হয় এটা হয় চিন্তা কৰিলোঁ। চিন্তা কৰাৰ পিছত দেখিছোঁ যে প্ৰতিটো জেগাতে যদি এনেকুৱা এটা এটা ঘৰ লগোৱা হয় তেতিয়াতো খৰচাটো বহুত হ'ব এটা এটা ঘৰত। মইতো ইমান পইচা এফৰ্ড কৰিব নোৱাৰোঁ। সেইকাৰণে কি কৰিলোঁ, মই এদিন ৰাতিপুৱা পটককেনে মোৰ চকু গ'ল যে মোৰ ঘৰত কিছুমান 7-8টামান বেয়া টিভি আছিলে, সেই টিভি হয় কেইটালে চকু গ'ল। টিভি কেইটা এনেকে পাইছিলোঁ, মই ধৰক আগতে বহুতখিনি বস্তু উদ্ভাৱন কৰিছোঁ, সেইবিলাক ওচৰ পাজৰ মানুহ মোৰ ফ্ৰেণ্ড চাৰ্কুল খিনিয়ে গম পায়। সেইকাৰণে কি হৈছে, আজিকালি মেক্সিমামৰ ঘৰত কি হৈছে, LCD হৈ গৈছে বা LED হৈ গৈছে। সেইকাৰণে পুৰণা টিভিবিলাক পেলাই থৈ দিছে। তাৰপিছত হয় মোক হয় সেই পুৰণা টিভিবিলাক LCD যেতিয়া মানুহ ঘৰত লগাই পুৰণা টিভিটো মোক দি দিয়ে, এইটো লৈ যা তোৰ কিবা কামত আহিব পাৰে বুলি। সেইকাৰণে মোৰ ঘৰত পৰা আছিলে টিভিকেইটা। টিভিকেইটা মই কি কৰিলোঁ, পটককেনে মন কৰিলোঁ। মন কৰাৰ পিছত এইটো কিবা এটা কৰিব পৰা যাব নিশ্চয়। তাৰপিছত ভাবি পিনি মই কি কৰিলোঁ, টিভিৰ ভিতৰৰ বস্তুবিলাক খুলি দিলোঁ। তাত দেখিলোঁ যে বহুত ধুনীয়া জেগা এডোখৰ ওলাই গ'ল, কুকুৰ এটা ধুনীয়াকৈ থাকিব পৰাকৈ জেগা ওলাই গ'ল। তাৰপিছত পোৱালি সিহঁতি মাকে থাকিব পৰা ধুনীয়া জেগা ওলাই গ'ল, পোকজনী শুই থাকিব পৰা জেগা ওলাই গ'ল। তেতিয়া ভাবিলোঁ যে এইটো লগাই দিয়া যাওক ৰাস্তা কিনাৰত। তাৰপিছতে ভাবিলোঁ যে এনেকে যদি লগাই দিয়া হয় ৰাস্তা কিনাৰত, কোনোবা কাবাৰী ওলাই উঠাই লৈ গুচি যাব, কাৰণ কোনোবাই ভগা চিগা পেলাই থৈ গ'ল বুলি। সেইকাৰণে তাতে দুটা কালাৰ বা দিয়া চিন্তা কৰিলোঁ। ৰংকেইটা হৈছে, আকৌ ৰংকেইটাৰ ওপৰতো অকণ ভাবিলোঁ। এটা ৰং দিলোঁ যে য়েল্ল', এটা হৈছে গ্ৰীণ। য়েল্ল'টো আঁতৰৰ পৰা ফ'কাছ কৰি থাকিব আৰু গ্ৰীণটো প্ৰকৃতিৰ লগত মিলি থাকিব। সেই দুটা ৰং চুজ কৰি ৰং দিলোঁ দুইটাতে। ৰং দিয়াৰ পিছত আপোনাৰ তাতে পানী খাবৰ কাৰণে এটা ব্যৱস্থা কৰিলোঁ, যিটো ৱেষ্টেজ প্লাষ্টিক, প্লাষ্টিকটো ৰিচাইকেল হৈ যাব এটা টেমা। যোনবিলাক মটন চকলেটৰ পৰিয়াম আহে, সেইটো অকণমান হয় টেকনিকেলি এটা ছিষ্টেমত বনাই দিলোঁ, যিটো টেমা আপোনাৰ পানীখিনি থাকিলে তাত গছৰ পাত নপৰিব, গছৰ পাত নপৰে আৰু পানীখিনি চাফা হৈ থাকিব। আৰু প্লাছ বৰষুণ দিলে আকৌ পানীটো তাত ফুলফিল হৈ যাব। ফুল হৈ যাব। পানীৰ কাৰণে হয়, পানীৰ কাৰণে দিলোঁ, অকল খাবৰ কাৰণে এইটো কাৰণে নিদিলোঁ, কাৰণ একেলগে কেতিয়াও নাখায় সেইটো ডন লাগিব বুলি। সেইকাৰণে খানাৰ কাৰণে তাত ব্যৱস্থাটো কৰি নিদিলোঁ থবৰ কাৰণে। হয় এতিয়াতো ঘৰটো বনাই হৈ গ'ল, ৰাস্তা কিনাৰত লগাবলৈ বাকী। তাৰপিছতো যদি ৰং কৰাৰ পিছত মানুহে চিনি নাপাব পাৰেতো, সেইকাৰণে মই ভাবিলোঁ চিন্তা এটা কৰোঁ। বহুত ডিছকাছ কৰিলোঁ ফ্ৰেণ্ড চাৰ্কল কাৰোবাৰ লগত কৈ পিনি, এই বাটৰ ঘৰ নামৰ এই নামটো চুজ কৰি পিনি লিখি দিলোঁ অসমীয়াত বাটৰ ঘৰ বুলি সৰুকে চাইনবোৰ্ড টাইপৰ এখন, আৰু লগতে ইংলিছত লিখিলোঁ ষ্ট্ৰীট ডগ হোম বুলি। লিখাৰ পিছত হয় হৈ গ'ল, এতিয়াতো মই ৰাস্তা কিনাৰত লগাব লাগে। লগাই দিয়াৰ পিছত একচুৱেলি কুকুৰবিলাকে কেনেকে গম পাব তেহেঁতৰ কাৰণে বনাইছো বুলি, এতিয়াতো কোনো নাজানিব পাৰে। তাৰপিছত অকমান 2 এদিন এনেকে ষ্টাডি কৰি দেখিলোঁ যে এটা কুকুৰে দুটো ছেকেণ্ড এটা কুকুৰ বা বেলেগ এটা কুকুৰ স্মেলটো শুঙি চায় মানে, বা ক'ৰবাত গোন্ধ পায়, মানে মই ক'ৰবাত গ'লেও মোৰ কাপোৰ কানিবিলাক গোন্ধ পায় বেলেগ এটা কুকুৰে তেনেকুৱা। সেইকাৰণে কি কৰিলোঁ, আমাৰ ঘৰৰ কুকুৰটো পুৰণা কাপোৰ যিমান আছিলে তাৰে অকমান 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 সেই টিভি বাটৰ ঘৰ বিলাকত সোমাই দিলোঁ। তাৰপিছত লাহে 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 দেখিছোঁ যে তাত লাহে লাহে দেখিছোঁ থাকিবলৈ ল'লে। কুকুৰবিলাক ওচৰত গোন্ধি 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 ওচৰলে যায়। কিছুমান যদি নাথাকে তেতিয়া 2 এদিন খানা দিওঁগে, মই খানা দিওঁতে ওচৰত দি থৈ আহোঁ, খাবলে পাই কেনে ঘৰটো থাকেগে মানে।
সেই তেনেকুৱা তাকে চিষ্টেমত কৰি পিনি প্ৰথমতে লাভৱ হৈছে কেইটা সেই তেনেকুৱা কেইটা ঘৰ, হয় হয় প্ৰথমতে কেইটা ঘৰ ৰাখিলে বাৰু তাত? পাঁচটামান কৰিছিলোঁ মোৰ ওচৰে পাজৰে, আৰু হয় টাউনতো কেইটামান লগালোঁ। আৰু এডিচি ছাৰ আহিছিলে, এডিচি ছাৰে অপেনিং কৰিবৰ কাৰণে মাতিছিলোঁ, মই এনেকুৱা বস্তু এটা বনাইছোঁ, আপুনি আহিব ইনগ্ৰেশ্যন কৰিবৰ কাৰণে, বা এনেকে আপোনাৰ এজন মানে গ্ৰেট মানুহ বা এনেকুৱা ভাল মানুহ এজন থাকিলে লগত ভাল লাগে, সেইকাৰণে তেওঁ হয় মোক কনচেপ্টটো ভাল পালে কাৰণে আহিলে, আহি পিনি ধুনীয়াকে অপেনিং কৰি বা এনেকে ফিট আছে, তেওঁ বহুত ব্যস্ততাৰ মাজত আহি মোক ছাপোৰ্ট কৰি থৈ গ'ল কামটো। চ' এইটো আমাৰ অডিয়েঞ্চ, আজিৰ লগত থকা আমাৰ যিখিনি আজিৰ অডিয়েঞ্চ আছে চবকে মই ক'ব হয় বিচাৰোঁ যে এয়াই হৈছে ষ্টৰী বিহাইণ্ড দ্য ষ্টৰী, যে বাটৰ ঘৰ কেনেকে আৰম্ভ হ'ল। বাটৰ ঘৰটো এতিয়া প্ৰায় শুনা গৈছে এনে কেনেকে আৰম্ভ হৈছে, তে আপুনি আপুনি কওকচোন এতিয়া বাটৰ ঘৰৰ যে এই আপুনি কুকুৰৰ প্ৰতি যিটো ভাল পোৱা, আপুনি হয় ডগে কথা কৈছো প্ৰথম কুকুৰৰ, সেইটো সেই ভালপোৱাটো কি সৰুৰ পৰাই আছিলে নে আপোনাৰ কেনেকে, আপোনাৰ আপোনাৰ বিষয়ে মানে ভালকে কওকচোন, লাইক আপুনি সৰুৰ পৰাই কুকুৰক ভাল পাইছিলে বা আপোনাৰ নেচাৰটো চব জানিব বিচাৰিছো মানে। আচলতে যোন সৰুৰ পৰাই মানে মেক্সিমাম আপোনাৰ 99% বুলি ক'লেও বেয়া নহয়, সৰু ল'ৰা ছোৱালী 99% সৰু ল'ৰা ছোৱালী কি হয় জীৱ জন্তুৰ প্ৰতি মৰম চেনেহটো থাকে, যেতিয়া আমি তাকেই ডাঙৰ হৈ হয়, হৈ গৈ থাকিম, ডাঙৰ হৈ গৈ থাকিম মন কৰিব আমাৰ সেইটোৰ প্ৰতি এটা আঁতৰ হৈ গৈ থাকে, মৰম চেনেহটো আঁতৰি আঁতৰি গৈ গুচি আহে মানে। মোৰ ঘৰত তাৰমানে আগৰ পৰা, মোৰ ঘৰটো ইমান ডাঙৰ নহয়, দুটা ৰুমৰ হয় ঘৰটো, আগতে যেতিয়া আমি সৰু ঘৰটোত থাকোঁ তেতিয়াই মোৰ মানে কুকুৰা পুহিবলৈ মন, তেনেকুৱা মোৰ ফাইনেন্সিয়েল কণ্ডিশ্যন ভাল নাছিলে, কিন্তু সেইটো কাৰণে মৰম লাগে, পোৱালি পোৱালি কুকুৰাবিলাক মই বিচনাৰ তলতে পুহি থওঁ। আপুনি এতিয়া শুনিলেও বেয়া লাগিব বা হাঁহিব, হাঁহি উঠা কথাও হ'ব পাৰে, তাতে থৈ দিওঁ। আৰু কি হয় মই যেতিয়া স্কুল যাওঁগে, আমাৰ মাহঁত আমি সব স্কুললৈ গুচি যাওঁ, যেতিয়া তেহেঁতি কি কৰে এই বিচনাতে কণী পাৰি থৈ দিয়ে, আমি আহি পিনি কণী বিচনা পাৰি তোলোঁ, তেনেকুৱা হৈ যায়। আৰু তাৰপিছত ধৰক আমাৰ ঘৰত এটা ভাটৌ চৰাই আছিলে, তেনেকুৱা ধৰণৰ আপোনাৰ ছাগলী, কিছুমান তেনেকুৱা জীৱ জন্তুৰ প্ৰতি মৰম চেনেহবিলাক আছিলে, কিন্তু আজি মোৰ যেতিয়া বাৰ্থডেৰ পৰা কুকুৰ পালোঁ তেতিয়া পৰা বেছি মৰম চেনেহ হ'ল। জীৱ জন্তু মেক্সিমাম কুকুৰ বুলি নহয়, চবৰ প্ৰতি অলপ চলপ মৰম চেনেহ আছে, আৰু মৰম চেনেহ আছে বুলি এইটো নহয় যে আমি এনেকুৱা ট্ৰিট কৰিব লাগিব যে ল'ৰা ছোৱালীক মাক দেউতাকে কেনেকে ট্ৰিট কৰে, কেতিয়াবা মন গ'লে দুই এচাট দিব লাগিব, মৰমো কৰিব লাগিব, তেনেকে তেহেঁতি হয় যদি হয় অকমান খেলি মেলি কৰে কিবা কৰে সৰু আছে এডালে, তেহেঁতক দুই এচাট দিব লাগিব, কেতিয়াবা মৰমো কৰিব লাগিব, তেনেকুৱা ধৰণে আমি ট্ৰিট কৰিব লাগিব জীৱ জন্তুবিলাকক। হয় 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 তো ইয়াত আপুনি, ইয়াত মই আৰু এটা কথা সুধিব বিচাৰিছো আপোনাৰ গোটেই জাৰ্ণিটো, যিটো মানে যেতিয়া আপুনি যেতিয়াৰ পৰা আপুনি ভাবিলে যে এনেকুৱা কিবা এটা আইডিয়াটো মনত আহিলে যে এইটো কাম কৰিম, মই এইটো মই কৰিমেই, বাটৰ ঘৰ মই বনামেই, এইটো মই কৰিমেই, এইটো বৰ ভাল আইডিয়া হ'ব, সেইখিনিৰ পৰা কেতিয়া যেতিয়ালৈকে সেই কামটো হৈ গ'ল, সেই জাৰ্ণিটো আপুনি কওকচোন, যে মানে লাইক কিবা কিবিতো আপোনাৰ মাজত এক্সপিৰিয়েঞ্চ হৈছে, সেই গোটেই এক্সপিৰিয়েঞ্চখিনি জানিব বিচাৰোঁ। আচলতে কি হ'ল, মই তেনেকে ভাবিলো, ভবাৰ পিছত কেইবাজনৰ লগত ডিছকাছ কৰিলো, মই হয় ক'লো যে আপোনাৰ আৰু লগৰ লগৰ মানুহজন, লগৰ মানুহৰ লগত লগৰ ডাঙৰ তেনেকুৱা সকলোৱে কৰিলো, তেওঁলোকে কি হৈছে মেক্সিমামে নেগেটিভে হ'ল বুলি ক'ব পাৰি, কাৰণ এনেকুৱা এটা কিছুমান এনেকুৱা বস্তুবিলাক কিছুমান হৈছে যোনবিলাক টপিক আপোনাৰ ইউনিক হয় বা তেনেকুৱা কিবা এটা হয়, আৰু যেতিয়া আপোনাক আপোনাক যেতিয়ালৈকে মানুহে নাহাহে আপুনি নাভাবিব আপুনি গ্ৰ'থ কৰিছে কিবা কৰিছে তেনেকুৱা। মোৰ তেনেকুৱা কনচেপ্টটো যেতিয়া ভাবিছিলোঁ তেতিয়া তেতিয়া মানে বহুত হাঁহি উঠা টাইপৰ হৈছিলে, তেতিয়া মানে কিনো কামবিলাক কৰি আছো তেনেকুৱা টাইপৰ কথা এটা আহি গৈছিলে মানে, কুৱেশ্যন মাৰ্ক এটা। তাৰপিছত মই হয় মোৰ নিজৰ কামৰ ওপৰত যেতিয়া বিশ্বাস আছে মই কামটো কৰি গৈ থাকিম। ঠিক একে সময়তে মই চৰাই বাঁহ কিছুমান বনাইছিলোঁ আৰ্টিফিচিয়েল, আজিকালি ধৰক খেৰৰ ঘৰবিলাক নাইকিয়া হ'ল, চৰাইবিলাকে খেৰৰ ঘৰ খেৰ এনেকে টানি টানি ঘৰবিলাক বনায়, আৰু বিল্ডিং হৈ গ'ল, তেহেঁতে ঘাঁহ বনো নোপোৱা হ'ল শুকান, তেনেকে ঘৰ বনাবলৈ তেহেঁতৰ অসুবিধা হয়, মানে একেটা টাইমতে মই আগবেলা ধৰক এনেকে চৰাই বাঁহ বনাওঁ, পিছবেলা তেনেকুৱা কুকুৰা ঘৰটো কথা ভাবোঁ, দুইটাই সমান্তৰালভাৱে চলাই লৈ গৈছিলোঁ। আৰু এতিয়া চৰাই বাঁহটো এক্সপেৰিমেণ্ট চলি আছে, প্ৰায় 15% মান ছাকচেছ হৈছে বুলি ক'ব পাৰি, মানে সোমাইছে ওলাইছে তেনেকুৱা হৈছে, থাকি যোৱা নাই মানে, যেতিয়া থাকিব তেতিয়া মই ভাবিম যে মই ছাকচেছ হ'লো চৰাই বাঁহটোৰ ওপৰত। তাৰপিছত আপোনাৰ নেগেটিভ যেতিয়া আহিলে বাটৰ ঘৰৰ কথা শুনি পিনি, অহাৰ পিছত মই আল্টিমেটলি মই মানে মই নিজে ভাগি পৰিলোঁ বুলি ক'ব পাৰি মানে। আৰু তাৰপিছত মই আকৌ মই যে ঠিক আপোনাক কৈছিলোঁ যে মই যে আকৌ ৰাউণ্ড মাৰোঁ বুলি ৰাতি ৰাতি আকৌ মই চাবলৈ ধৰিলোঁ একচুৱেলি হয় কি কেছটো।
তাৰপিছত দেখিলো যে সঁচাকে মানে মোৰ ভিডিঅ' আছে, আগতে মই সেইটো সময়ত কৰা ভিডিঅ' আছে। এই ভিডিঅ'টো এতিয়া দেখিব দুই এটা কুকুৰ গাড়ী মাৰি থৈ গৈছে, কেলে মৰে, কেলে ৰাস্তাত থাকিব লাগে, কেলে ঠাণ্ডা তেনেকে হ'ব লাগে। তাৰপিছত ভাবিলো যে তেহেঁতি নিৰ্দিষ্ট জেগা এডোখৰ নাথাকে কাৰণে তেহেঁতি ৰাস্তা ঘাটে ক'ৰবাত পৰি থাকে, কেতিয়াবা গাড়ীৰ আগত পৰি যায়গে, সেইটো হয়। এতিয়া ভাবিলো যে নাই, মই এই কামটো কৰিবই লাগিব, হয় ভাল হ'ব নহয় বেয়া হ'ব, কিবা এটাতো হ'ব। তাৰপিছত ভাবি পিনি মই নিশ্চয় মোৰ নিজৰ কামৰ ওপৰত বিশ্বাস আছে বুলি আৰম্ভ কৰিলো। আৰম্ভ কৰাৰ পিছত ধৰক বহুত মানুহে আঁকোৱালি ল'লে। হয় হয়, বিৰাট ভাল লাগিলে এইটো শুনি। এতিয়া আৰম্ভ এই তাত আপোনাৰ সেই তাত মিনিমাম খৰচটো কেনেকে ষ্টাৰ্ট দিলে, আপুনি কেনেকে আৰম্ভ কৰিলে সেইটো? এই সময়ছোৱাত মোৰ কোনখিনি সময় হ'ব বাৰু, লকডাউনৰ সময়? নহয়, লকডাউনৰ সময়ত আচলতে মই বেলেগ কামতহে ব্যস্ত আছিলোঁ, ধৰক তেনেকুৱা হয় চেনিটাইজ মেচিন, চেনিটাইজ চাইকেল বনোৱা, হয় হয়, সেইকেইটা এইখিনি লকডাউনৰ মেক্সিমাম নিজৰ আগৰ সময় হ'ব ন? লকডাউনৰ আগৰ নহয়, লকডাউনৰ পিছৰহে হ'ব। আপোনাৰ হয় হয় ধৰক হয় আগষ্ট মানৰ পৰা আৰম্ভ কৰিছিলোঁ মই, হয় আগষ্ট, ছেপ্টেম্বৰ, অক্টোবৰ, নৱেম্বৰ, ডিচেম্বৰত মই হেৰি কৰি পাব্লিছ কৰিছোঁ, 4 ডিচেম্বৰত পাব্লিছ কৰিছিলোঁ মই। খৰচটো বাৰু মানে আপুনি আপোনাৰ এনেকুৱা কওকচোন আছিলে, এতিয়া। খৰচটো আপোনাৰ যোনখিনি কালাৰ কিনিব লাগে সেইখিনিটো নিজৰ পকেটৰ পৰা কিনো বাৰু। আৰু কি হৈছে, টিভি বিলাক যোনবিলাক, সেইটোতো মানুহে এনেই ফ্ৰীকে দিয়ে, সেইবিলাক আনিবলৈ, এটা টিভি আনিবলৈ ৰিক্সা ভাড়াটো বহুত লাগে আপোনাৰ, ধৰক 100 টকামান ৰিক্সা ভাড়াতে যায়গে, 100-200 টকা কিবা এটা হয় আৰু, দূৰত হ'লেতো দেৰি হয়। সেইকাৰণে মই কি কৰোঁ, আপোনাৰ মানুহবিলাকৰ ঘৰত যোনবিলাক আপোনাৰ ভিতৰৰ বস্তুবিলাক আছে খুলি থৈ গুচি হয় আহোঁ, হয় বাকীটো বাকী টিভি দুটা বাইকত লৈ আনিব পাৰোঁ মানে, মই ৰছীয়ে ভাঙি পিনি হয় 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 তেনেকে লৈ গুচি আহোঁ। আৰু কালাৰটো যোনটো কিনিব লাগে সেইটো কালাৰটো কিনি লওঁ নিজে। আৰু কিবা হেৰি মানুহৰ এই যে যেতিয়া পৰা হৈ গ'ল বাটৰ ঘৰ, যেতিয়া পৰা সাকসেছফুল হৈ গ'ল তেতিয়া পৰা মানুহৰ কোঅপাৰেশ্যনটো কেনেকুৱা পাইছে? যেনেকে আপুনি ক'লে প্ৰথমতে নিগেটিভে চব পাইছিলে, আপুনি চব নিগেটিভ কৰি আপুনি মানে লাইক ডাউন হৈ গৈছিলে, তো হয় এতিয়া হয় মানে আপোনাৰ কেনেকুৱা লাগে আৰু সেইটো দেখি আপোনাৰ নিজৰ মনত কেনেকুৱা অনুভৱ হয়? মনত আচলতে বহুত ভাল লাগে। সেইদিনাখন আপোনাৰ হয় আজি অলপ দিনৰ ডেফিনেট আগত মুম্বাইৰ পৰা মোলৈ ফোন কৰিছে, এটা হয় নিউজ নিউজ এজেঞ্চিৰ পৰা ফোন কৰিছে, মোক কৈছে যে ছাৰ মই এনেকৈ আপোনাৰ ফটো অলপমান লাগিছিলে, মই ষ্টৰিটো আপোনাৰ লিখিবৰ কাৰণে অকণ পাৰ্মিশ্যন লাগিছিলে আপোনাৰ বাটৰ ঘৰৰ ওপৰত। আৰু কি হয় ক'লে, মই গুগলৰ পৰা কিছুমান ফটো কালেক্ট কৰিলোঁ, আৰু এতিয়া মোক আৰু যদি আছে বেলেগ ফটো তেতিয়া লাগে বুলি কৈছে। মোৰ তেতিয়া নিজৰ মনটো ভাল লাগি গৈছে মানে, মোৰ ফটো গুগলৰ পৰা তেওঁলোকে কালেক্ট কৰি লৈছে, তাকো বাহিৰৰ, অসমৰ বাহিৰত। তেতিয়া তেনেকে আৰু এটা কথা, মেইন কথা হৈছে, আমি মই কিছুমান মেক্সিমাম যিবিলাক বস্তু বনাইছো সেইবিলাক প্ৰায়বিলাকত অসমীয়াত নামেই দিয়া হৈছে। এতিয়া আমি সৰুৰ পৰাই কিছুমান কথা পঢ়ি আহিছো, এইটো গ্ৰীক শব্দৰ পৰা লোৱা, এইটো ইটালী শব্দৰ পৰা লোৱা, আমি কিতাপত যে পঢ়ো ঠিক তেনেদৰে মানে, এইটো কাৰণে মোৰ ভাল লাগে, মোৰ অসমীয়া নাম এটা গৈ পিনি বাহিৰত মানে, অসমৰ বাহিৰত, ইণ্ডিয়াৰ বাহিৰত তেওঁলোকে জানিব বিচাৰে মানে বাটৰ ঘৰ মিনিংটো কি। আমি আৰু তেনেদৰে সেইটো কাৰণে বেছি ভাল লাগে, ধৰক অসমৰ এটা শব্দ গৈ পিনি যে বাহিৰ পাইছেগে, সেইটো কাৰণে মোৰ হয় হয় বেছি ভাল লাগে, চবেই জানিব ইচ্ছা কৰে বাটৰ ঘৰ। আৰু উচ্চাৰণটো মানে তেওঁলোকে যেনেকে, আমি হিন্দী মানুহে অসমীয়া কথা এটা ক'লে যেনেকুৱা লাগে তেনেকুৱা উচ্চাৰণটো কয়, বাটৰ ঘৰ কি, হয় তেনেকুৱা টাইপৰ ভাল হয় লাগে। হয় তেতিয়া মানে মনটো ভাল লাগি যায়, আচ্ছা মই কিবা এটা কৰিছো বুলি মোৰ নিজৰ ওপৰতে ফিল মানে ভাল লাগে আৰু সেইটো কথা। হয় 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 ডেফিনেটলি আমাৰো মানে এইটো বহুত মানে কথাটো, আমাৰ সকলোৰে ওচৰত টিভি থাকে, সকলোৰে ওচৰত তেনেকুৱা পুৰণা টিভি থাকে, কি কৰিম কি হয় কৰিম পেলাই দিওঁ আৰু এইটোৱে হৈ যাওক, কেতিয়াও এইটো কথা মনলৈ নাহে। এইটো খুব এটা হয় ভাল, আপুনি ইনিচিয়েটিভ ল'লে, খুব ভাল আইডিয়া হ'ল, বহুত ভাল লাগিলে এই কথাটো। আৰু আপুনি এতিয়া নেক্সট কিবা NGO-ৰ লগত কানেক্ট হ'ব বিচাৰিছে নেকি, বা কোনোবা বেলেগ এনেকুৱা সংগঠনৰ লগত যাৰ দ্বাৰা মানে আপুনি আকৌ বঢ়াই যাব পাৰে এই বাটৰ ঘৰটো এক্সপানশ্যনৰ কাৰণে? আচলতে মই আজিলৈকে যিবিলাক কাম কৰিছো মই কাৰো সহায় লোৱা নাই তেনেকে মানে, হয় হয় সহায় মানে টকা পইচাৰ ফালৰ পৰাহে লোৱা নাই। ইভাগে মানে আপোনাৰ ধৰক কিবা এটা কৰিব লাগে, ক'ৰবাত যাওঁ বল বোলে, তেনেকুৱা লগৰ বন্ধ ফ্ৰেণ্ড চাৰ্কল বা দাদা বন্ধু বান্ধৱ তেনেকুৱাবিলাকৰ লগত ক'ৰবাত যাবলগীয়া হ'লে কিবা কৰিলে তেনেকে লগ ধৰিলে মেলিলে তেনেকে যাওঁগে আমি, কিন্তু হয় ফাইনেন্সিয়েলি হয় মই কাকো হেল্প কাকো কোৱা নাই মানে, পইচা এটকা এটা লাগে কিবা এটা লাগে মোক হেল্প কৰিবৰ কাৰণে। এনেকুৱা কথা হৈছে, হেল্ল' হেলো হেলো, মই শুনি আছো কওক। আপোনাৰ এনেকুৱা হৈছে, আমি এতিয়া ধৰক ৱেডনেছডে আৰু চানডে দুদিনকে আমি খানা দি আছো ৰাস্তা কুকুৰবিলাকৰ কাৰণে,
আৰু কি কৈছে এজন ডক্টৰ আছে মোৰ লগত, ডক্টৰজনে ফ্ৰী অফ কষ্ট ট্ৰিটমেণ্ট দিয়ে মানে ৰোগীবিলাকক। হয় সেইটো কি হৈছে, আমি এতিয়া পকেটৰ পইচা মানে আপোনাৰ এগালমান পইচা নালাগে, সপ্তাহটোত 20 টকাকে বা চল্লিশ মানে এটা দিন খোৱাবৰ কাৰণে আমি 20 টকাকে কণ্ট্ৰিবিউট কৰিলেই হয়। এটা এটা আমি 7-8টামান ল'ৰা ছোৱালী আছোঁ, তেনেকে কণ্ট্ৰিবিউট কৰি পিনি আমি ৰাস্তা কুকুৰ 35-30টা বা 20টা তেনেকে সদায় আমি তেহেঁতক ফিডিং কৰোঁ। তেতিয়া কি হৈছে, আমি মই এইটোকে উদাহৰণ দিব বিচাৰিছোঁ যে মই যদি আজি এনজিঅ' এটা খুলি লওঁ, আজি এনজিঅ' এটা খুলি পিনি মই ফাণ্ড আহিব কিবা আহিব, মই তাৰ পৰা কিবা এটা মেনেজ কৰি খানাবিলাক খুৱাই থাকিব পাৰিম। যদি মোক দেখি পিনি বেলেগে কৰিবলৈ ইচ্ছা কৰে তেতিয়া কি হ'ব, তেওঁলোকক এনজিঅ' লাগিব, তেওঁলোকে ভাবিব যে এনজিঅ' পইচা আছে কাৰণে তেওঁলোকে কৰিব পাৰিছে। মই এইটোৱে ক'ব বিচাৰিছোঁ যে মই দেখুৱাব বিচাৰিছোঁ যে মোৰ লগৰ ফ্ৰেণ্ড চাৰ্কল, আপোনালোকে আড্ডা মাৰিবলৈ যায় ক'ৰবাত ক'ৰবাত পিছবেলা সময়ত ক'ৰবাত আউটিঙত যায় বা ৱাকিঙত যায়, ইভিনিং ৱাক বা মৰ্ণিং ৱাক, তেনেকুৱা ফ্ৰেণ্ড চাৰ্কল 5-7 জনমান থাকেই চবৰে, চবে 20-30 টকা তেনেকে মিলাই পিনি যদি কিবা এটা ফিডিং কৰিব পাৰে। আমিতো মাংস ভাত দিওঁ, তেওঁলোকে যদি বনাবলৈ মেলিবলৈ কষ্ট হয় তেতিয়া ব্ৰেড দিব পাৰে বা মেৰিগ'ল্ড বিস্কুট দিব পাৰে, তেনেকুৱা কিছুমান বস্তু খুৱাব পাৰে কুকুৰবিলাকক। হয় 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 আগলে কিবা আৰু ভাবিছে নেকি, বা এইটো কেনেকে আগবঢ়াই লৈ যাম, বা তেনেকুৱা এনেই মানে মইতো বেলেগ কেনে নতুন আইডিয়া যে ইয়াতকেও ভাল এইটো কৰিম বা সেইটো কৰিম তেনেকুৱা ধৰণৰ? এইটো কনচেপ্ট বাৰু বাটৰ ঘৰৰ মোৰ কনচেপ্টটোৰ কাৰণে মই চবকে মই ফাৰ্ষ্ট ডে পৰা একদম প্ৰথম পৰা কৰি আছোঁ, আৰু মোৰ নিজৰ প্ৰফাইলৰ পৰা পোষ্ট কৰিছোঁ বা চবতে যিমান নিউজ এজেঞ্চি আছে চবতে তেনেকে লিখি দিছে মোৰ কথা। মই কোৱা মতে মই কৈছোঁ যে মোৰ নিজৰ ডিষ্ট্ৰিক্টখনতে লগাই মই বাটৰ ঘৰ শেষ কৰিব নোৱাৰোঁ। ডিষ্ট্ৰিক্টখন মানে মোৰ সৰু এখন জেগাডোখৰ লগাই পিনি শেষ কৰিব নোৱাৰোঁ, ইমানেই জেগা আছে লগাবৰ কাৰণে। সেইকাৰণে কি কৰিছোঁ, চবেই মানে যিমানে য'ত নিজৰ ঘৰত আছে, নিজৰ ওচৰ পাঁজৰ ক'ৰবাৰ টিভি আছে, বেয়া টিভি পায় যদি তেনেকে ছিষ্টেমত বনাওক, বনাই পিনি ৰাস্তা কিনাৰত লগাওক, লগাই পিনি আপোনালোকৰ চাওক আৰু এখন চেল্ফি লওক, চেল্ফি তুলি আপলোড কৰক নিজৰ প্ৰফাইল ফেচবুকৰ বা ছ'চিয়েল মিডিয়াৰ পৰা, হেচটেগ বাটৰ ঘৰ, হেচটেগ নিজৰ নামটো লিখি আপলোড কৰক, কাৰণ এজনক দেখি পিনি আৰু 10জন আগবাঢ়ি আহিব। সেইটোকে কনচেপ্ট মই আপোনাৰ কৈছিলোঁ, আৰু কিমানখিনি আগবাঢ়ে নাজানো, যিমানখিনি টিভি পাওঁ সিমানখিনি লগাম, তাৰপিছত যোনবিলাক আপোনাৰ ফল মূল অহা বাকচ আছে তাৰ পৰা বনাবৰ কাৰণে চেষ্টা কৰিব লাগিব। হয় হয় থেংক ইউ আপোনাৰ এনচাৰ কাৰণে। আৰু আৰু আপুনি কওকচোন কিবা অবষ্টেকল কি পাইছিলে, মানে অসুবিধা কিবা মাজত, সেই নাই এইটো এনেকুৱা হৈ গৈছে, এইটো হৈ গৈছে, কিবা অসুবিধা কিবা পাইছিলে নেকি মাজত? অসুবিধাটো তেনেকুৱা নাছিলে, কিন্তু মোৰ যোনবিলাক অনা নিয়া বা ৰং কৰা বা তেনেকুৱা টাইমটো মিলাবলৈও অসুবিধা হৈ যায়, তেনেকুৱা অসুবিধাবিলাক হৈছিলে অলপমান। আৰু ধৰক অলপমান কালেক্ট কৰোঁতে টিভিবিলাক অসুবিধা হৈছিল, যেতিয়া মই পাব্লিছ কৰাৰ পিছত মানুহবিলাকে গম পোৱা হ'ল, যেতিয়া নিজে ফোন কৰি দি দিয়াত আগতেতো বিচাৰিবলগীয়া হৈছিলে অলপমান, আৰু কাৰ কাৰ ঘৰত আছিলেতো দিলেই মোক, আৰু যিমানখিনি পাওঁ মানুহ ঘৰত বিচাৰিলোগৈ, আৰু আনিবলৈ অকণমান কষ্ট হয় বা বহুত কষ্ট, বেছি কষ্ট হয় বুলি ক'ব পাৰি, কাৰণ মোৰ ভিডিঅ' আছে কৰি থোৱা চাব আপুনি, বাইকত দুটা টিভি আনি লাহে লাহে বাইকখন চলাই অহা, গাড়ী মটৰো ভিৰ থাকে, তেনেকে আচলতে কষ্ট কৰিছো বুলিও নাই, আচলতে মনটো ফূৰ্তিও লাগে আনি কামটো কৰি পিনি, যি কি নহওক সেইকাৰণে কৰি থকা হৈছে। হয় হয় আপোনাৰ এই আপুনি যে ক'লে মাজতে চৰাইৰ কথা, চৰাই বাহ বনাইছো, এতিয়া মানে জানিব বিচাৰিছো আপোনাৰ আৰু তেনেকুৱা চাইমেণ্টেনিয়াছলি আৰু কি কি কৰি আহিছে, মানে এইটো মানে যিটো পাব্লিছ কৰিব পাৰিলে নোৱাৰিলে চব আপুনি চব চব কওকচোন, মানে একদম চৰাই ফাৰ্ষ্ট বাহ পৰা। পাব্লিছ হয় হয় ফাৰ্ষ্ট অফ অল মানে মোৰ ইনোভেশ্যনৰ কথা কওঁ যদি একেবাৰে বহুত দীঘলীয়া হৈ যাব, আৰে ইনোভেশ্যন কওক কিছুমান আপুনি। হয় হয় কওক, একো নাই, ইনোভেশ্যন মোৰ আপোনাৰ 5 বছৰমানৰ আগত কৰিছিলোঁ মই, চিএছবি মানৰ নামৰ এটা ডিভাইচ যোনটো আপোনাৰ মিছ কলৰ দ্বাৰা ঘৰৰ লাইট ফেন টিভি অফ অন কৰিব পাৰিব, আপুনি পৃথিৱী য'তে থাকক বয়সস্থ মানুহৰ পৰা সৰু ল'ৰালৈকে সেইটো অপাৰেট কৰিব পাৰিব, প্ৰব্লেম নহয়। তেনেকৈ মই ইনোভেশ্যনৰ বা এনেকুৱা মই আৰ্টছতে পঢ়া হয়, মই কোনো টেকনিকেলি চায়েন্সত পঢ়া নহয়, বেকগ্ৰাউণ্ডটো মোৰ আৰ্টছেই হয়, আৰু বহুতে আচৰিত হয় বোলে আৰ্টছত পঢ়ি এনেকুৱা কাম কিছুমান কৰি আছোঁ। আচলতে মই যেতিয়া মই আপোনাক কৈছিলোঁ মোৰ ঘৰত মা আৰু ভাইটি দুটা আছে, ফাইনেন্সিয়েল কণ্ডিশ্যনো ইমান ভাল নহয়, মা 4th গ্ৰেডত চাকৰি কৰে এখন স্কুলত, সেইকাৰণে মই যেতিয়া আপোনাৰ ক্লাছ 2-3 মানত আছিলোঁ, 3 মানত পঢ়ি থাকোঁতে তেতিয়া কি হৈছে, মোৰ গান শুনা আৰু চিনেমা চোৱা বহুত চখ, এতিয়াও আছে সেইটো চখ সৰুৰ পৰাই,
তেতিয়া মোৰ চাবৰ কাৰণে এতিয়া যেতিয়া মই বজাৰ কৰিবলৈ যাওঁ বা তেতিয়া সেইটো সময়ত টিভি ডেগৰ দোকানবিলাকত কি হয় গান এটা বজাই থৈ দিয়ে, গানটো শুনিবৰ কাৰণে মই ইফালে ইফালে খোজকাঢ়ি এনেই বজাৰখনত দুবাৰমান খোজকাঢ়ি দিওঁ, তেনেকুৱা হৈ যায়। হয় আৰু যেতিয়া মায়ে দৰমহা পাইছিলে আপোনাৰ 200 ৰুপিজ মান দৰমহা পায়, সেইটো সময়ত মোৰ এটা ৰেডিঅ' কিনিবলৈ পইচা নাছিলে ধৰক। তেতিয়া মই আপোনাৰ যোনবিলাক মায়ে বজাৰ কৰিবলৈ পইচা দিয়ে 20 টকা 30 টকা যিটো দিয়ে, তাৰপৰাই হয় মই ধৰক 2 টকা 3 টকা 10 টকা তেনেকে গোটাই 160 টকা দি মানে মই এটা ৰেডিঅ' কিনিছিলোঁ। ৰেডিঅ'টো কিনাৰ পিছত আপোনাৰ এমাহমানৰ পিছত ৰেডিঅ'টো বেয়া হৈ গ'ল। বেয়া হোৱাৰ পিছত মেকানিক এজনৰ ওচৰলৈ নিবই লাগিব, মেকানিকৰ ওচৰলৈ নিলে কি হ'ব পইচা পাতি কিবা এটা লাগিব। সেইকাৰণে বহুত দিন তেনেকে পৰি থকাৰ পিছত ৰেডিঅ'টো মই এখন চামুচে খুলি পিনি অলপমান কিবা জাৰি জোকাৰি ইমানটো বুজি নাপাইছিলোঁ, তেতিয়া চালো মেলিলো কিবা কিবি টিপি মেলি ৱায়াৰ চোৱায়াৰ এনেকে ক'ৰবাত ক'ৰবাত জইন কৰি পিনি পকাই মেলি দিয়াৰ পিছত ৰেডিঅ'টো বাজি গ'ল। আৰু সেই তেতিয়াৰ পৰা মানে ইনোভেশ্যন বা এনেকুৱা বস্তুবিলাকৰ প্ৰতি মোৰ অকণমান কিনো ভিতৰত সোমাইছে কিনো কৈছে নতুনত্বডাল জানিবলৈ মন গুচি গ'ল। তেতিয়াৰ পৰা কৰি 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 আগবাঢ়ি গৈ থাকিলোঁ। তাৰপিছত ক্লাছ 8 মানত মই ভাবিলোঁ যে ক্লাছ 8ত তেতিয়া ভাবিলোঁ যে মোৰ এটা চখ চিনেমা চোৱা চখটো পূৰা হওক আৰু এটা ইনকমো হওক, সেইকাৰণে এটা VCD প্লেয়াৰ কিনিম বুলি ভাবিলোঁ। VCD প্লেয়াৰটো কি হ'ল, দামবিলাক আপোনাৰ 5-6 হাজাৰ টকা আছিলে তেতিয়া, মোৰ ইমান পইচা নাছিলে তেতিয়া। আপোনাৰ মই ছেকেণ্ড হেণ্ড এটা কিনিছিলোঁ 1500 টকামানৰ ভিতৰত, 1500-2000 মানৰ ভিতৰত এটা এখন দোকানৰ পৰা। দোকানখনত কি হৈছে, মই যেতিয়া সেইটো এমাহ এমাহমানৰ ভিতৰত দুবাৰ এবাৰ তেনেকে বেয়া হৈ থাকে, মই নিয়ে থাকিবলগীয়া হয় ছেকেণ্ড হেণ্ড VCD টো ভাল কৰিবলৈ। এদিন কাষ্টমাৰ বহুত আছিলে দোকানটোত, দোকানখনত মেকানিকজনে ক'লে যে তই খুলি দে বস্তুখিনি, মই তোক মই বাকীখিনি চাই দিম। মই পটাপট স্ক্ৰুড্ৰাইভাৰটো লৈ পিনি গোটেই বস্তুবিলাক পটাপট খুলি দিলোঁ। সি মোলৈ চালে, ক্লাছ 8ত পঢ়ি থকা ল'ৰাটো তই স্ক্ৰুড্ৰাইভাৰ এটা নচলোৱা মানুহ এটা পটককৈ খুলিব নোৱাৰ বস্তুবিলাক। তাৰপিছত মই ক'লোঁ যে মই কেতিয়াবা ঘৰত এনেকে খুচৰি মুচৰি থাকোঁ বস্তুবিলাক, যদি আপুনি পাৰে মই ইয়াতে বহি থাকিবলৈ সৰু জেগাডোখৰ দিয়ক, মই ক্লাছ 8ৰ যেতিয়া এনুৱেল পৰীক্ষা শেষ হয় তাৰপিছত মই অকণ দুই বহি থাকিম। মই অকল বহি বহি চাই থাকোঁ তাত বস্তুবিলাক কেনেকে কাম কৰে কেনেকে কি কৰে সেইখিনি চাই থাকোঁ। আৰু তেওঁ 5 টকা এটা দিয়ে দুপৰীয়া সময়ত, মই পৰঠা এটা খাই আহোঁ হোটেলত, তাৰপিছত পিছবেলা সময়ত ঘৰত গুচি আহোঁ। আহি পিনি এতিয়া দিনটো বহি থাকোঁ, আহি তেতিয়া মানুহবিলাকে গম পালে যে টাউনৰ মাজত দোকানখন যিহেতু আছিলে ওচৰৰ মানুহবিলাকে গম পোৱা হ'ল কি কিবা এটা শিকি আছে। তাৰপিছত আৰু ওচৰৰ বস্তুবিলাক কিবা এটা বেয়া হ'লে মোক দি থৈ যায়, এইটো ভালকৈ দিবি সেইটো ভালকৈ দিবি, তেনেকে মোৰ ইনকমো হ'ল। ইনকম হোৱাৰ পিছত আৰু মই তেনেকে ধৰক আগবাঢ়ি গুচি গ'লোঁ, আৰু মাজৰখিনি অকণমান এডিট কৰি দিছোঁ আৰু দীঘলৈ যাব নহ'লে। লাহে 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 মই একো টু নাই, থাউজেণ্ড কওক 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 তেতিয়া একো নাই। ঘৰতে ঘৰতে চিডি কেছেটবিলাক মই ভাড়া দিওঁ, চিডি ভাড়া দিওঁ, কেছেটো বহুত হৈ গ'ল মোৰ। হয় হয় তেনেকে মই মেট্ৰিক পৰীক্ষা দিছোঁ, মেট্ৰিক পৰীক্ষা দিবলৈ মই নিজৰ চাইকেল নিজৰ নিজে কিনা নতুন চাইকেল এখন লৈ গৈছোঁ। আৰু মেট্ৰিক পৰীক্ষা দিয়া অলপ দিনৰ পিছতে এখন মই নিজৰ দোকান খুলিছোঁ, দোকানখনত আপোনাৰ সেই কেছেটবিলাক ভাড়া দিওঁ তেনেকুৱা। আৰু 350 ৰুপিজ এটা আছিলে, এইবিলাক ষ্টেচনাৰী বস্তু যেনে কলম কিবা বহী চহী বহাই দিলোঁ, এনেকে আৰম্ভ কৰিলোঁ দোকানখন। আৰু দোকান খোলা মই 2 মাহৰ পিছতে মেট্ৰিকৰ ৰিজাল্ট দিছে, ৰিজাল্ট দিয়াৰ পিছত মই আগবেলা কলেজলৈ যাওঁ, পিছবেলা দোকান খোলোঁ, আকৌ আগবেলা কলেজ যাওঁ, পিছবেলা দোকান খোলোঁ। এখন কিতাপ মই দোকানত থৈ দিওঁ, এখন কিতাপ ঘৰ দুখন এই বাকীখিনি কিতাপ ঘৰত থাকে, তেনেকে পঢ়ি থকা হয় আৰু। তাৰপাছত আকৌ মাজে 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 কিছুমান ইনোভেশ্যনৰ সেইবিলাকতো মাথা মাৰি থাকোঁ, তেনেকে তেনেকে কৰি থাকোঁতে মই আজি 5 বছৰমানৰ আগত CSB আপোনাৰ মিছ কলৰ পৰা অপাৰেট কৰা সেই বস্তুটো বনালোঁ। বহুতখিনি বস্তু আগতেও বনাইছিলোঁ আৰু সেইবিলাক গম নাপাওঁ যে মই ইনোভেশ্যন বা উদ্ভাৱন বুলি। মোৰ লগৰ দুজনমানে বা লগৰ এজন মানে এনেকে পাতিলে এইবিলাক বস্তু আৱিষ্কাৰত পৰে উদ্ভাৱনত পৰে, তো অকণ পাব্লিছ কৰি দিয়ে, তেতিয়া পেপাৰ বা নিউজ পেপাৰত আৰু নিউজ চেনেলত আহিলে, অহাৰ পিছত পাব্লিছ কৰিলোঁ। পাব্লিছ কৰাৰ পিছত তেতিয়া গম পালে মানে মই কিবা কিবি বস্তু উদ্ভাৱন কৰি থাকোঁ বুলি। আৰু মই নিজে তেতিয়া গম পাইছোঁ মই যে এই উদ্ভাৱন কৰোঁ যে মই, আৰু উদ্ভাৱক অভিজিত যোৱা বুলি মই তেতিয়া পেপাৰত পঢ়োঁতে গম পাইছোঁ মই উদ্ভাৱক নেকি বোলো, তেতিয়া মানে গম পাওঁ মানে উদ্ভাৱক বুলি সেইটো কথা হৈছে। আজি ডেটত মই আপুনি মোৰ প্ৰফাইলত চাব, মই ইনোভেটৰ বা কিবা লিখা নাই, ছেল্ফ হেল্প এমপ্লয় বুলি লিখা আছে। মোৰ ভবা নাই মানে এতিয়ালৈকে মই ইমানটো যোগ্য হৈছোঁ বুলি বাৰু, তেনেকুৱা এটা তেনেকে বনাই আজি 5 জুনত মই এটা বস্তু বনাইছিলোঁ যোনটো গছপুলিত পানী দিয়া বস্তু যন্ত্ৰ। আপোনাৰ নিজে নিজে গছপুলিত পানী দি থাকিব আপোনাৰ দিনটোত 2 বাৰ বা 3 বাৰ, আৰু 15 দিনৰ কাৰণে তাত পানী জমা হৈ থাকিব, আৰু তাত আপোনাৰ বৰষুণ দিলে পানীটো আকৌ জমা হৈ গুচি যাব, নহ'লেও মানুহে গৈ পিনি পানী দিব পাৰিব। এইটো কথা এইটো কাৰণে মানে ৰাস্তা কিনাৰত যোনবিলাক ঘৰ বনাই থাকে, ৰাস্তা কিনাৰত যোনবিলাক আপোনাৰ গছপুলি ৰুৱে মানুহে, তাতো 100 জোপা 200 জোপা ৰুই দিয়ে, তাৰ ভিতৰত কেইজোপা বাচিলে সেইটোহে মেইন কথা। সেইটো কথা ভাবিয়ে মই এটা বস্তু যন্ত্ৰ বনালোঁ, সেইটো বস্তু ডিভাইচটো বনালোঁ। আৰু সেইটো আপোনাৰ কোনো বেটেৰী বা কাৰেণ্ট নালাগে চলাব,
তেনেকে চলি থাকিব আপোনাৰ মেনুৱেলি এটা সিস্টেমত। তাৰপিছত আপোনাৰ এটা সময়ত আপোনাৰ বহুত নিউজ আমাৰ শিমলুগুৰিটো গুৱাহাটী ওলাইছিলে যে বহুত ছোৱালী ৰেপ হৈছে, বলৎকাৰ হৈছে, তেনেকুৱা চিষ্টেম। তেতিয়া সেইটো চিষ্টেম, সেইটো কথা মই ভাবি পিনি এটা চিষ্টেম বনালো, যে এটা ডিভাইচ বনালো যোনটো এটা টচৰ টাইপৰ, উইচেফ নামৰ উইমেন ছেফটি ডিভাইচ। সেইটো আপোনাৰ এটা বাটন আছে, আপুনি যদি ক'ৰবাত বিপদত পৰে, বিশেষকৈ মানে যোনবিলাক চাকৰি কৰিব যায় ছোৱালীবিলাকবোৰ ৰাতি ৰাতি ঘৰ সোমায়, সেইকাৰণে এটা বাটন আছে, টচটো টচ টচ হিচাপে লৈ গুচি যাব পাৰিব। আপুনি মানুহে ভাবিব নোৱাৰে যে টচেই হয় এইটো। এটা যদি বিপদত পৰে তেতিয়া এটা চুইচ টেপি দিয়াৰ লগে লগে এটা লেজাৰ লাইট যাব বহুত দূৰলৈকে, মানুহে তেতিয়া নটিচ কৰিব লাইটটো ক'ৰ পৰা আহিছে বুলি। তাৰপিছত আপোনাৰ সেইটো যদি কাম নিদিয়ে, এটা চুইচ আছে সেইটো দিয়াৰ লগে লগে এটা বিপ চাউণ্ড কৰিব, বহুত দূৰলৈকে যাব সেইটো চাউণ্ডটো। তাৰপিছত সেইটো যদি কাম নিদিয়ে আৰু এটা চুইচ আছে, সেইটো দিয়াৰ লগে লগে এটা 220 ভল্ট এটা কাৰেণ্ট পাছ হ'ব, মানুহক গাত যদি লাগে জাতকা দি দিব। আৰু সেইখনেই যদি কাম নকৰে, লাষ্ট টাইম এটা এটা আৰু এটা বাটন আছে, চুইচ আছে, সেইটো দিয়াৰ লগে লগে এখন হাই স্পীড কাটাৰ চলিব, কাটাৰখন চলাৰ লগে লগে মানুহক আঘাত কৰিব পাৰিব, সেইটো উইচেফ হয়। আৰু কৰোণা টাইমতো বিভিন্ন প্ৰকাৰৰ মই চেনিটাইজ যন্ত্ৰ বনাইছিলোঁ, চাইকেলখনো চেনিটাইজ কৰা চাইকেলখনো বহুত পাব্লিক হৈছিলে, বহুত মানুহে চিনি পায় ভি ফাইটাৰ বুলি কৈ। তেনেকে বহুতখিনি বস্তু, ধৰক 50টা ওচৰা উচৰি বা 50টাতকৈ বেছি হ'ব মোৰ উদ্ভাৱন কৰা বস্তু। আপনার লাইফটা বহুত বহুত বেশি মানে এই যে কয় মানে হেৰি কৰিব পাৰি যে আমি নিজৰ লাইফত মানে এনেকে ভাবিব পাৰো, অনুপ্ৰেৰিত হ'ব পাৰো, মানে যে আপনার এইটো চাই পেলাই, লাইফ হিষ্ট্ৰিটো চাই পেলাই আমাৰ বহুত কৰো, আমাৰ যিসকলে আজি সেশনটো চাই আছে সকলোৰে সেই ভাবটো আহিব মানে আপোনাৰ কথাখিনিত, যে আপুনি ইমান কষ্ট কৰি ইমান ভাল লগাকে মনত হেপি থাকি পেলাই এইখিনি কাম কৰি গল, বিৰাট ভাল লাগিলে শুনি। আৰু এটা কথা, আজি আজিৰ ডেটততো বহুতখিনি সুবিধা পাইছে ল'ৰা ছোৱালীবিলাকে, মাক দেউতাকে বহুতখিনি কেয়াৰ লয় ল'ৰা ছোৱালীখিনি। মোৰ এটা টাইমত এনেকুৱা হৈছিলে, আপোনাৰ আমি ৰাতি ঘৰত এটা ব্ৰেড খাই পিনি থাকোঁ, মানে চাউল কিনিবলৈ পইচা নাছিলে, তেনেকুৱা হৈছিলে। আমি ৰাতি যাওঁ এটা ব্ৰেড কিনো, 3 টকা দি ব্ৰেড এটা, আমি তেনেকে ব্ৰেড খাই পিনি ৰাতি শুই থকা হয়। আৰু সেইটো সময়ত এতিয়া উপলব্ধি কৰোঁ কথাটো, কিন্তু সেইটো সময়ত সিমান এটা ফিল নহৈছিলে, আমি যে ভাত খোৱা নাই ব্ৰেড খাইছিলোঁ যে সেইটো ফিল নহ'ল, কিন্তু ইমান ফূৰ্তিত খাইছিলোঁ বা এনেকুৱা এটা এনাৰ্জি ফিল কৰি খাইছিলোঁ, সেইটো মানে অনুভৱ নহয়। আজিকালি ডেটত ল'ৰা ছোৱালীখিনি টিউশ্যন দিয়ে, পঢ়িবৰ কাৰণে কিবা দিয়ে, আমিতো তেনেকুৱা একো এটা নাপালোঁ বুলি ক'ব পাৰি। আৰু মোৰ নিচিনা ল'ৰা এটাই যদি ইমানখিনি কৰিব পাৰিছোঁ, অসমৰ পেপাৰে পত্ৰটো আছে, ভাৰতবৰ্ষৰ যিকোনো পেপাৰে পত্ৰ নিউজতটো ওলালেই আছেই, আৰু বাহিৰৰ UK পেপাৰ, লণ্ডনৰ পেপাৰ, তেনেকুৱা যদি নিউজত যদি মোৰ নিচিনা ল'ৰা এটা আহিব পাৰোঁ, তেওঁলোক নিশ্চয় একদম পুৰা ধুনীয়াকৈ বহুত ছাকচেছ হ'ব পাৰিব, মোতকৈ 10 গুণ 100 গুণ হ'ব পাৰিব। ডেফিনেটলি ডেফিনেটলি, আপুনি বহুত ইনস্পায়াৰ কৰিছে সব মানুহকে। আৰু আপুনি আপুনি কওকচোন আপোনাৰ হেৰি নেক্সট কি ভাবিছে, কিবা মনত ভাবি আছে নেকি, নেক্সট এইটো কৰিব পৰা যাব দেই, এইটো কৰিম সেইটো কৰিম? নেক্সট আপোনাৰ, মই আপোনাক কথা দিছো, আজি খুব কম সময়ৰ ভিতৰত মই কৈছিলোঁ যে মই পঢ়িবলৈ কিতাপ পত্ৰ বা এনেকুৱা অসুবিধা বহুত পাইছিলোঁ, লোকৰ কাপোৰ কানি পিন্ধিয়ে স্কুল যোৱা হয়, যিবিলাক পুৰণা বেগ থাকে, নতুন বেগ বুলি ক'বলৈ গ'লে লৈ নাপালোঁ বুলি ক'ব পাৰি, তেনেকৈ লোকৰ কাপোৰ কানি পিন্ধিয়ে আগবাঢ়ি গ'লোঁ, স্কুল কৰিলোঁ আহা। তাৰপিছত যেতিয়া মেট্ৰিক দিয়াৰ পিছত বা মোৰ নিজৰ যেতিয়া ইনকম হ'ল, তেতিয়া নিজৰ পইচাই নিজেই কিনি পিনি চলিব পৰা হ'লোঁ। মই আপোনাৰ কথা দিছোঁ, গোটেই অল অভাৰ ইণ্ডিয়া বা অসমৰ প্ৰায়বিলাক তেনেকুৱা দুখীয়া ল'ৰা ছোৱালী কিতাপ পত্ৰৰ পৰা আদি কৰি বহী কলম যি হওক, মই গোটেইখিনি যোগাৰ কৰাৰ এটা ব্যৱস্থা কৰি আছোঁ, সেইটো ছাকচেছ হ'ম চিয়'ৰ। আপোনাৰ ভইচটো অহা নাই, হেল্ল' এতিয়া আহিছে, এতিয়া আহিছে, হয় আপোনালোক, আপোনাৰ এইটো খুব ভাল আইডিয়া লাগি আইডিয়াটো লাগিলে, এইটো হেৰিটো ইনোভেশ্যনটো। আৰু আপুনি এইটো অসমৰ বাহিৰলৈ নিয়াৰ কথা ভাবিছে নেকি কেতিয়াবা, কেতিয়াবা ভাবিছে নেকি যে এইটো এনেকুৱা বাহিৰলৈ কৰিব পাৰিম? এই লাইক যিবিলাক আপোনাৰ ইনোভেশ্যন বিলাক আছে, IIT সাবমিট কৰা হৈছে আচলতে, তেনেকুৱা আৰু কিছুমান ধৰক কমাৰ্চিয়েল প্ৰডাক্টো আছে যিবিলাক ফাইনেন্সিয়েল, কাৰোবাৰ ফাইনেন্স পালে আগবঢ়াই লৈ যাব পাৰিম, মানে
কোনোবা যদি হয় হয় কমাৰ্চিয়েলকে হয় বা কমাৰ্চিয়েলকে যদি মাৰ্কেটত লঞ্চ কৰিম বা ইনকম কৰিম বা ইনভেষ্ট ওলাই তেতিয়া আগবঢ়াই নিব হয় পাৰিম হয় মই নিশ্চয়। হয় হয় ডেফিনেটলি ডেফিনেটলি খুব ভাল পাম। আমাৰ এনাৰ্জাৰী টীমৰ কোনোবা কোনোবাই কিবা সুধিব বিচাৰিব নেকি, যিসকল অডিয়েঞ্চ আছে? ইয়াতে আপোনাক এটা কথা সুধিছো, মোৰ পটককে মনলৈ আহিছে, হয় কওক। এক্সপিৰিয়েঞ্চ কিবা শিক্ষা যিসকল অনুভৱ কৰিছে বা মানে যে হয় যে গোটেইখিনি কাৰণ এইবিলাকত এনেকুৱা এনেকুৱা। আপোনাৰ চাউণ্ডটো ক্লিয়াৰ হয় নাই? হয় আপুনি শুনি পাইছে এতিয়া? এতিয়া পাইছো হয়। আপোনাৰ তিতা মিঠা কিবা অনুভৱৰ কথা কওকচোন এই জাৰ্ণিটোত, বাটৰ ঘৰে হওক বা বাকী যিকোনো তেনেকুৱা ইনোভেটিভ কামৰ। আচলতে কি হৈছে, কামৰটো আপোনাৰ নেগেটিভ কোৱা মানুহ ওলায়, বহুতখিনি মানুহে ওলায় নেগেটিভ কৰা। সেইকাৰণে কি হৈছে, মনে কয় যে মই মাজতে আপোনাৰ কিছুমান লকডাউনৰ সময়তে বহুত আৰু বহুত মানুহে মোক ছাপৰ্টো কৰে হা। সেই তেতিয়া এজন মানুহে, এজন মানে বিখ্যাত মানুহ এজনে মোৰ কথা তেওঁৰ প্ৰফাইলত লিখিছিলে, মানে এনেকুৱা বস্তুবিলাক অকল অসমতে বনায় বা এনেকুৱা মানুহবিলাক অকল অসমতে থাকে, তেনেকৈ লিখিছে। এনেকুৱা মেচিন বনোৱা হা, নামটো ক'ব বিচাৰিব নেকি? নাই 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 নাই, পাব্লিছ কৰিব নিবিচাৰোঁ, কাৰণ তেওঁৰ প্ৰতি মোৰ একো শত্ৰুতা নাই মানে। আচলতে তেনেকুৱা লিখিছে, মই ভাবিছোঁ মানে মোক আৰু এজন বেলেগ এজন দাদা এজনে ফোন কৰিছে মোক ৰাতি, কৈছে তোমাৰ কথা এনেকে লিখিছে। মই বোলো মইতো নাই দেখা, মোৰ নেগেটিভ কোৱা মানুহ চবটো মোক পজিটিভ কোৱা মানুহে পাইছোঁ। মই 5-6 হাজাৰ কমেণ্ট পঢ়িছোঁ, মই চবটো পজিটিভে পাইছোঁ। তেতিয়া কৈছে নহয় বোলে তোমাৰ ফ্ৰেণ্ড লিষ্টত নাথাকে কাৰণে নাই দেখা চাগে তুমি। তাৰপাছত মোক ক'লে, মোক চাবলৈ ক'লে, চালোঁ মেলিলোঁ, চাই চোৱাৰ পিছত মই তেওঁ ক'লে যে মোৰ একো নক'বা তুমি, খালি তুমি চোৱা আৰু মোলৈ ফোন কৰা। তাৰপাছত মই হেৰি চাই পিনি তেওঁলৈ ফোন কৰিলোঁ। ফোন কৰাৰ পিছত তেওঁ ক'লে, চোৱা তুমি নিজৰ কাম নিজে কৰি যোৱা, মই আমি তোমালোকৰ লগত তোমাৰ লগত আছোৱেই, আৰু কোনোবাই কিবা ক'বই, আৰু ইমান ডাঙৰ মানুহ এজনক যেতিয়া তুমি চকুত পৰিছা, তুমি নিশ্চয় কিবা এটা কৰিছো বুলি ভাবি লোৱা, ঠিক তেনেকৈ আগবাঢ়ি যোৱা। আৰু মোৰ নিজৰ কাম নিজে কৰি গ'লোঁ, আৰু এতিয়া হয়তো মোক ক'বলৈ প্ৰয়োজন নাই মই কেনে কি বনাইছোঁ। আৰু মই কৈছোঁ যে ইমান আমাৰ অসমতে ইমান ভাল ছিংগাৰ আছে, যিটো যিজন ছিংগাৰৰ গান আজি ইণ্টাৰনেশ্যনেলি বাহিৰতো শুনে, আৰু এনেকুৱা আৰ্টিষ্ট আছে যিবিলাক আৰ্টিষ্টৰ আমাৰ বাহিৰৰ ইণ্ডিয়া নালাগে, অসমৰ অসমত ইণ্ডিয়াত আৰু বাহিৰতো বহুত মানুহে পূজে তেনেকুৱা, আৰু এনেকুৱা বহুত ইনোভেটৰ আছে আৰু উদ্ভাৱক আছে, আৱিষ্কাৰক আছে, যোনবিলাক ইণ্টাৰনেশ্যনেলি তেওঁলোকক চিনি পায়, এইবিলাক মানুহ অকল অসমতে থাকে, তেনেকুৱা মই তেওঁক এতিয়া ক'ব বিচাৰো মানে। এইটো আৰু ক'বলৈ আৰু নালাগে, প্ৰয়োজনো নাই বাৰু ক'বলগীয়া কোনো। আৰু এই কামবিলাক কৰি থকাৰ মাজতে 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 আপোনালোকে আপুনি কিবা পঢ়া শুনা আৰু কিবা কৰিছিলে নেকি? নাই, মই তেনেকে মানে কৰিবলৈ ইমানটা সুবিধা নাপালোঁ। আচলতে মনটোতো বহুত থাকে, পঢ়াহে নহ'ল আচলতে। বিচাৰো আপুনি যে এই সকলোবোৰ কাম কৰে, আপুনি কাৰোবাক আইডিয়া, আপোনাৰ বিশেষ কোনোবা ছাপোৰ্ট, কাৰোবাৰ নাম ল'ব বিচাৰিব নেকি? মানে সেই ছাপোৰ্টটো আপুনি কেনেকে পাইছে, লাইক যেনেকে হ'লেও আৰু কোনোবা আইডিয়াল আদৰ্শ লৈছে? আচলতে মই আগতে যেনেকে টমাছ আলভা এডিছন তেনেকুৱা চাইণ্টিষ্টবিলাকৰ কথা মই পঢ়ি থকা হয় আচলতে কিতাপত, কিতাপে কিতাপে পত্ৰৰে তেওঁলোকৰ প্ৰতি পঢ়ি থকাৰ পৰা মোৰ অকণমান মানে তেওঁলোকে সেইবিলাক এক্সপেৰিমেণ্ট কৰিবলৈ মনো যায়। আৰু যিবিলাক কথা লিখা থাকে, তেওঁলোকে আমুকটো কৰিছিলোঁ, আৰু লাইটৰ বাল্ব এটা আৱিষ্কাৰ কৰোঁতে তেওঁ যেতিয়া 1012 সময়তহে তেতিয়া ছাকচেছ হৈছিলেগৈ, সেইবিলাক পঢ়াৰ পিছত যে আমি মই ভাবোঁ যে মই একোৱে কৰা নাই বুলি ভাবোঁ মানে, মই জাষ্ট কৰি গৈছোঁ। আৰু মই যেতিয়া আৰম্ভণি কৰিছিলোঁ সেইটো সময়তো এখন কিতাপ পাবলৈও দিগদাৰ আছিলে, আজিকালিতো নেটত বহুতখিনি বস্তু দেখিবলৈ পোৱা যায়, চাব পোৱা যায়, কৰিব পাৰে ল'ৰা ছোৱালীবিলাকে, কিন্তু সেইটো সময়ত মই যেতিয়াৰ পৰা আৰম্ভ কৰিছিলোঁ সেইটো সময়ত সৰু কিবা এটা সুধিবলৈও মানুহজন নাথাকে ওচৰত। ঠিক তেনেকৈ আপুনি ক'ব পাৰে যে এটা চ'লাৰ লেম্প, যেনেকৈ চ'লাৰ ষ্ট্ৰিক লাইটটো আপুনি দেখিছে, সেইটো যেনেকৈ আপোনাৰ নিজে নিজে চাৰ্জ হয়, নিজে নিজে জ্বলি থাকে ৰাতি, মোক তেনেকৈ বুলি ভাবিব পাৰে আপুনি। ডিমটিভেট হৈ যাওঁ নিজে, আকৌ নিজকে নিজে মটিভেট কৰোঁ, আৰু মটিভেট কৰিবলৈ আন কোনো নাথাকে মানে মোৰ লগত, কাৰোবাৰ লগত যে কথা এটা মই ডিছকাছ কৰি পিনি মই সান্ত্বনা পাম বা কিবা এটা কাম পাম, সেইটো নহয় মানে। মই নিজে নিজকে মটিভেট, ডিমটিভেট বা এনেকুৱা দুখ লাগিলেও নিজে
নিজে ফিল কৰোঁ, ফূৰ্তি লাগিলেও নিজে ফিল কৰোঁ, তেনেকুৱা টাইপৰ হৈ আছিলে মানে। আৰু এইটো কথা মানে কি হৈছে, আৰু প্ৰায়বিলাক আপোনাক কিমান কোনে লগ দিব ন সদায় সদায় আপোনাক, আৰু যেতিয়ালৈকে আপোনাৰ ছেল্ফ মটিভেট নহয় মানুহে, তেতিয়া ধৰক আগবাঢ়ি যাবলৈ অকণ প্ৰব্লেমো হ'ব। যেনেকৈ ছেল্ফ লভ থাকে, ছেল্ফ মটিভেটো এটা মানুহৰ পাৰ্ট হয় যে লাইফৰ আগবাঢ়ি যাবলৈ। সদায় আপুনি যদি অকলে আছোঁ বুলি ভাবে তেতিয়া বহুতখিনি আগবাঢ়ি যাব পাৰিব। কাৰণ আপুনি এনেকুৱা হয় যে যেতিয়া আপুনি ধৰক মৰ্ণিং ৱাক কৰক, ইভিনিং ৱাক কৰক, আপুনি পাঁচজন মানুহ বা এজন ফ্ৰেণ্ডকে ধৰক, এজন ফ্ৰেণ্ডৰ লগত যদি সদায় যায়, আপুনি ফ্ৰেণ্ডজন যদি নাযাওঁ বুলি কয় আপুনি মৰ্ণিং ৱাক বা ইভিনিং ৱাক মিছ কৰি দিবলগীয়া হ'ব, তাই নাযায় কাৰণে নাযাওঁ, তেনেকুৱা টাইপ হ'ব। ঠিক তেনেকৈ মই তেনেকৈ অকলশৰে মানে মই অকলে আছোঁ বুলি আগবাঢ়ি যাওঁ, আৰু নিজকে নিজে এটা জেগাত এটা আইডিয়েল বনাই থৈছোঁ, এটা জেগাত এটা পজিশ্যনত মই নিজকে নিজে থৈ দিছোঁ। মই ঘৰত নিজকে নিজে তেনেকৈ ফটো লগাই পিনি মই নিজকে নিজে চাই পিনি মটিভেট হৈ থাকোঁ। আৰু যিবিলাক মহান ব্যক্তি, যিবিলাক মহান চাইণ্টিষ্টে কিছুমান কথা লিখি থৈ গৈছে, তেওঁলোকৰ আদৰ্শ লৈ পিনি মই নিজকে নিজে আইডিয়েল হিচাপে লৈ আগবাঢ়ি গৈছোঁ গৈছোঁ। আৰু ইয়াৰ মাজতে মই এটা কথা সুধিম যে কামবিলাক কৰিছে আপোনাৰ, তোমাৰ এই স্পীকাৰটো বিৰাট নয়েজ কৰি আছে, তুমি তুমি এইটো ডিছকানেক্ট কৰি পেলাই উইদাউট কৰিব পাৰিবা নেকি? হয় মোৰ কথা কৈছে, ইমানখিনি ডিষ্টাৰ্ব পোৱাৰ কাৰণে আই এম সো সৰি, মই ধৰিব পৰা নাছিলো। সো নেক্সট মই সুধিব বিচাৰিছো আপোনাৰ নেক্সট কি, আপুনি যে এইখিনি আৰম্ভ কৰিলে, এটা বাটৰ ঘৰৰ কথাই কৈছো, এই মানুহক কিবা ক'ব বিচাৰিব নেকি বেলেগ আপোনাৰ মানে ইউথ হলে বা বেলেগ মানুহ হলে, যে তেওঁলোকেও এনেকুৱা ধৰণৰ কাম কৰিব পাৰে, বা লাইক নট বাটৰ ঘৰকে আগবাঢ়ি যাবলৈ পোৱা নাই, কিন্তু এনেকুৱা সৰু সুৰা কাম যিটো মানে তেওঁলোকেও ইনস্পায়াৰ হৈ পেলাই কৰিব পাৰে সহজতে? হয় মই সেইকাৰণে আগতে এবাৰ কৈছোঁ যে মই কোনো এতিয়াও কৈ দিছোঁ ভালকৈ ইউথখিনিক, বিশেষকৈ মই যোনখিনি নতুন জেনেৰেশ্যন সেইখিনিক লৈ পিনে আগবাঢ়ি যাব বিচাৰিছোঁ। ধৰক আজিৰ ডেটত মই যদি এটা এন জি অ'ৰ থ্ৰুৱেদি কাম এটা কৰিলোহেঁতেন, তেতিয়া মানে চবেই ভাবিলেহেঁতেন এটা ফাণ্ড আহিছে, ফাণ্ডটো লৈ পিনি, ফাণ্ডৰ পৰা পইচা লৈ পিনি মই ফিডিং কৰিছোঁ, মই বাটৰ ঘৰ বনাইছোঁ, মই কিবা কৰিছোঁ, তেনেকৈ ভাবি থাকিলে ইউথবিলাকে। এতিয়াও তেওঁলোকে, মই কৈছোঁ যে তেওঁলোকে গধূলি সময়ত ধৰক এটা সৰু সুৰাকে লগৰখিনি লগ হৈ চাহ একাপ খাই পিনি ক'ৰবাত আড্ডা মৰা, বা তেনেকুৱা মৰ্ণিং ৱাক কৰিবলৈ যোৱা, ইভিনিং ৱাক কৰিবলৈ যোৱা, বা জিম ফ্ৰেণ্ড, তেনেকুৱা কিছুমান পাঁচ ছজন ফ্ৰেণ্ড থাকেই চবৰে, বেছি নালাগে, চবৰে ২০ টকা ২০ টকা কণ্ট্ৰিবিউট কৰি যদি এটা ব্ৰেড কিনে, এটা মেৰিগল্ড বিস্কুট কিনে, এটা কিবা গাখীৰ কিনে, তেনেকৈ যদি কোনোবা ৰাস্তা কুকুৰবিলাকক বা এনেকৈ যোনবিলাক আপোনাৰ অঘৰী জীৱ জন্তু থাকে তেওঁলোকে যদি কিবা এটা খুৱাব পাৰে তেহেঁতক, বহুতখিনি হয় হেপি হ'ব। কাৰণ পৃথিৱীখনত জীয়াই থকা চবৰে ইচ্ছা থাকে, মানুহখিনিয়ে কি হয় ইজনে আনজনৰ আগত মনোভাৱবিলাক প্ৰকাশ কৰিব পাৰে, আৰু যিবিলাক জীৱ জন্তু আপোনাৰ কথা ক'ব নোৱাৰে মুখে, কিন্তু তেহেঁতি মনোভাৱবিলাক ধৰক তেহেঁতৰ ফিলিংছবিলাক আমাৰ লগত শ্বেয়াৰ কৰিব নোৱাৰে, আৰু ক'ৰবাৰ পৰা তেহেঁতি খুজি মাগি খাব নোৱাৰে, আৰু ক'ৰবাত চুৰ কৰি খাব নোৱাৰে। সেইকাৰণে কি হৈছে, যদি আমি জীৱশ্ৰেষ্ঠ বুলি কয় যেতিয়া মানুহক, আমি যদি কিবা এটা ভাবিব নোৱাৰোঁ, আমাৰ আইডিয়াই যদি আমাৰ নতুন স্মাৰ্ট যুগে স্মাৰ্টফোন ইউজ কৰোঁ, আমি যদি মানুহখিনি স্মাৰ্ট নহওঁ বা আপগ্ৰেড নহওঁ, আমি কেতিয়া কেতিয়াও নহ'ব মানে, আমি স্মাৰ্টফোন স্মাৰ্টফোন ফোন চলোৱা আমি যোগ্য নহয় মানে। হয় হয়, সেইকাৰণে ইউথখিনি যদি যদি পাৰে তেওঁলোকে বাটৰ ঘৰ বুলি নহয়, বাটৰ ঘৰ যদি কৰে প্ৰতিটো জেগাটো কৰিব পাৰে, বাটৰ ঘৰ তেওঁলোকে হাজাৰটা লাখ টকা বাটৰ ঘৰ গ্ৰুপ খুলি পিনিও কৰিব পাৰে আৰম্ভ, মই ছাপোৰ্ট কৰিম তেওঁলোকক। আৰু যিমানখিনি নহয় বাটৰ ঘৰ মই দুই এটা এনেকৈ দি দিব পাৰিম, মোৰ অলপমান বনি আছে এটা এটা জেগাত, তেওঁ মই নিজে গৈ পিনি হ'লেও যদি পাৰোঁ পৰাপক্ষত মই এটেণ্ড হৈ পিনি লগাব, লগাই পিনি তেওঁলোকক গ্ৰুপটো আৰম্ভ কৰি থাকিব পাৰিম। আৰু ফিডিং কৰিবৰ কাৰণে তেওঁলোকে গ্ৰুপকেইটা লগ লাগি কোন ডিচাইড কৰি লওক কোনটো বাৰ কি খুৱাব, ক'ত খুৱাব, তেনেকৈ খুৱাই পিনি আৰম্ভ কৰক, আৰু যিমানখিনি পাওঁ মই ছাপোৰ্ট কৰিম। আৰু তেওঁলোকে বিশেষকৈ নিজৰ মনৰ ওপৰত কথা, যদি ভাবে আৰম্ভ কৰিবলৈ নিজৰ মনৰ ইচ্ছাই আৰম্ভ কৰিব পাৰে। আৰু বিশেষকৈ ইউথখিনি যদি আগবাঢ়ি আহে আৰু তেওঁলোকে এতিয়া স্মাৰ্টফোন যেতিয়া চলাইছে, স্মাৰ্ট হৈ পিনি আৰু ধুনীয়াকৈ গ্ৰুপ এটা খোলক, আৰু যেতিয়া কাম কৰে, ফিডিং কৰে বা তেনেকুৱা এটা কাম কৰে,
ভালকে লিখি পিনি পোষ্ট এটা যদি দিয়ে তেওঁলোকক দেখি এজনক দেখি আন 10 জনৰ চকু খোল খাই যাব। হয় হয় ডেফিনেটলি ডেফিনেটলি এ এ থ্যাংক ইউ সো মাচ ইমানখিনি আপুনি কোৱাৰ বাবে আৰু আমাৰ লগতে আজি ৱেবিনাৰ সেশ্যনটো লাইভ সেশ্যন চলি আছে আপোনাৰ সেশ্যনটো যিসকল আমাৰ লগত আছে তেখেতসকলৰ কিবা কোৱেশ্যন আছে নেকি বাৰু তেখেতসকলে ইয়াত সুধিব পাৰে আমাৰ অভিজিৎ ছাৰক। আচ্ছা মোৰ এটা কোৱেশ্যন আছে নুশিয়া। কি নাম আপোনাৰ? মোৰ নাম হ'ল মিলিন দত্ত। মই কোন জেগাত ঘৰ? মই গুৱাহাটীৰে ঘৰ। হয় হয় কওক। মই এইটো ক'ব খুজিছো যে তুমিতো আগতে এটা পেণ্ডেমিক সময়ত তুমি চাইকেলৰ চাইকেল মাৰি স্প্ৰে কৰা এটা কৰিছিলা, সেইটো কেনেকৈ? আপুনি চাইছিলে? সেইটো আপোনাৰ প্ৰায়বিলাক জেগাত ইউজ কৰা হ'ল। মই বিশেষকৈ মানে লকডাউনৰ সময়ত যোনবিলাক আপোনাৰ ধৰক আমাৰ ঘৰৰ ওচৰে পাজে, সেইটো সময়ত কি হৈছিলে আমাৰ বানপানী টাইমো হৈছিলে। বানপানীৰ পিছত যোনবিলাক ঘৰবিলাকত অকণমান পানী চানি সোমোৱাৰ পিছত তেতিয়া আহিছিলে আপোনাৰ হেৰি কৰিবলৈ, চেনিটাইজ কৰিব কৰা এটা বহুতবিলাকৰ মানুহ চেনিটাইজ কৰিবলগীয়া হয়। চেনিটাইজ তেনেকে অলপ অলপ ক'ৰবাত ক'ৰবাত কৰি দিয়া হ'ল আৰু কলেজ স্কুলবিলাকত ডেম' কৰা হ'ল আৰু তেনেকে ঠিক তেনেকৈ যদি কাৰোবাক লাগে পিছত তেনেকে মেনুৱেলি বনাই দিয়া হ'ব বুলি কথা দিয়া আছিলে। আৰু এতিয়া যিহেতু আপোনালোকে হয়তো চবেই ন'টিচ কৰিছে চেনিটাইজ কৰা চিষ্টেমটো প্ৰায় উঠিয়ে গৈ গৈছে, তেনেকুৱা হৈছে। মই গৈছিলো, মই চবতে আপোনাৰ প্ৰশাসনৰ ওচৰত গৈছো, আপোনাৰ হস্পিটেলত গৈছো আৰু আপোনাৰ যোনবিলাক আপোনাৰ হেলথ অফিচাৰ তেওঁলোকক দেখুৱাইছো আৰু আপোনাৰ প্ৰায় স্কুলবিলাকত স্কুল কলেজবিলাকৰ প্ৰিন্সিপালৰ ওচৰত গৈ পিনি দেখুৱাইছো, এনেকুৱা চিষ্টেমবোৰ বনাইছো আপোনালোকে যদি লাগে ইউজ কৰিব পাৰিব আৰু মই আপোনালোকৰ বস্তুকেইটা কিনি আনিলে বনাই দিব পাৰিম, কাৰণ মোক প্ৰফিট নালাগে আৰু মই কোনো বনোৱা চাৰ্জো নলওঁ। যদি আপোনাৰ লাগে মই আমুক আমুক এইকেইটা বস্তু লাগি আছে বনাই আনি দিব আপোনালোকে স্কুলখনৰ কাৰণে, কলেজখনৰ কাৰণে, হস্পিটেলখনৰ কাৰণে, প্ৰশাসনৰ তাৰ হেৰি কাৰণে অকণমান টাইমটো বাচি যাব আৰু যোনবিলাক মই বিশেষকৈ বনাইছোঁ মানে লেবাৰবিলাকৰ কষ্টটো কমি যাব, 15-20 লিটাৰ কেমিকেল লৈ তেওঁলোকে যাব নালাগে সেইটো কাৰণে। পিছত এতিয়া চেনিটাইজটো প্ৰায় বন্ধই হৈ গ'ল ধৰক, এতিয়া সেইকাৰণে এতিয়া কামটো তেনেকে কৰা নহ'ল আগবাঢ়ি। আৰু এতিয়া ৱেষ্টৰ ওপৰত কিবা কাম কৰিছা নেকি বাৰু? মই আপোনাৰ প্ৰায়বিলাক বস্তু দেখিব প্ৰায় ৱেষ্টৰ ওপৰতে হয়। ঠিক তেনেকে মই ৱেষ্টৰ ওপৰতে ধৰক এতিয়া যেনেকে টিভিটো ৰিচাইকেল কৰিলো, তেনেকে গছপুলিত পানী দিয়া এটাও বনাইছিলো ৱেষ্টেজ প্লাষ্টিক বটলৰ পৰাই, আৰু তেনেকে ভাবি আছো আপোনাৰ ধৰক আৰু প্ৰায় আফটাৰ 2 মান্থৰ পিছত আপুনি ভাল এটা মোৰ পদক্ষেপ পাব, যিটো আপোনাৰ ধৰক গোটেইখন হেপি হৈ যাব, সৰুৰ পৰা ডাঙৰলৈকে বুঢ়ালৈকে হেপি হৈ যাব। ভাল কথা। এটা ফাৰ্নেচ কৰিব পাৰা নেকি যোনটো ইয়াতে গাঁৱে গাঁৱে ভূঞে আজিকালি চাৰিওফালে মানুহবিলাকে প্লাষ্টিক জ্বলাই আছে আৰু প্লাষ্টিক জ্বলালেতো এনভাইৰনমেণ্টৰ কাৰণে ভাল নহয়। ভাল নহয়, হয়। আৰু আমি প্লাষ্টিক পুৰিবও নোৱাৰো আৰু যোনবোৰ জাগাত, মইতো কোৱা নাই কি মানুহে প্লাষ্টিক পুৰিব লাগে, কিন্তু কিছুমান জাগাত অল্টাৰনেটিভ নাই, কিন্তু এটা যদি আমি এনেকুৱা এটা ইনষ্ট্ৰুমেণ্ট হয় হা ইনচুলেটৰ নিচিনা ল' কষ্ট ইনচুলেটৰ নে কি হয় যাতে এই পাৰ্টিকলছবোৰ ধৰি যায়, যাতে পাৰ্টিকলছবোৰ যেতিয়া প্লাষ্টিক বোৰ্ডে যোনবোৰ পাৰ্টিকল ওলাই আহে কলা কালা ধোঁৱাৰ লগত, যদি সেই পাৰ্টিকলবোৰ আঠাৰি চাৰি কিবাৰে তুমি ধৰি লৈ মানে লাগি যায় তেনেহ'লে সেইটো ইমান টক্সিক নহয়। আসলে প্লাস্টিক বিলাক আমি জ্বলাবলগীয়া কেলে হয়, প্লাস্টিক বিলাক আমি ইউজ কৰোঁ কাৰণে জ্বলাবলগীয়া হয়। গভৰ্ণমেণ্টে প্ৰতিবাৰে লয় প্লাষ্টিক বন্ধ হ'ল বুলি, আপোনাৰ এমাহৰ পিছত আকৌ প্লাষ্টিক বিকিয়ে থাকে, কেৰি বেগ বিকিয়ে থাকে। আৰু বিশেষকৈ মানে আপোনাৰ কেৰি বেগটোৰ লগত ইমান প্ৰব্লেম নহয়, পৰাপক্ষত মানুহে ধৰক বেগতে ইউজ কৰিব লাগে, নোৱাৰিলে ধৰক ময়ো এতিয়া কেৰি বেগতে কেতিয়াবা আনিবলগীয়া হয়, কাৰণ মোৰ চাব মোৰ বাইকখনত এটা বেগ লাগিয়ে থাকে, বেগতে অনা হয়। নোৱাৰ পৰাপক্ষত আপোনাৰ ধৰক মাছটো হওক মাংস তেনেকুৱা কেৰি বেগত আনিবলগীয়া হয়, মানে তাৰ অপশ্যনেল একো এতিয়ালৈকে বজাৰত বা দিয়া নাই কাৰণে লোৱা নাই,
ঠিক তেনেকে কেৰিবেক বিলাকতকৈ বেছিকে মানে আপুনি চিপছৰ পেকেট এটা ধৰকচোন, চিপছৰ পেকেট আপুনি আপুনি যদি আপুনি খোজকাঢ়ি যায় এটা চিপছৰ পেকেট নেদেখাকে আপুনি এদিন ঘূৰি নাহে, আপুনি মই সেইটো লিখি দিব পাৰিম। তেনেকে ধৰক আজি বহুত বহুত এনেকুৱা সৰু সুৰা বস্তু ঢেৰ আছে যিবিলাক মানে কেৰিবেগতকৈ ডেঞ্জাৰ হয়, যিবিলাক মানে বিস্কুটৰ পেকেটৰ পৰা চিপছৰ পেকেটৰ পৰা আদি কৰি সেইবিলাকতো আগতে নাছিলে, সেইকাৰণে সেইবিলাক বস্তু যদি চৰকাৰে যদি পেকেটিংবিলাক বেলেগ কৰে তেতিয়াহ'লে আপোনাৰ আপোনাৰ প্লাষ্টিক ৱেষ্টেজটো কমিব, জ্বলোৱাটো কমিব, আৰু জ্বলোৱাটো আপুনি যদি কিবা এটা চিষ্টেম বনাই দিওঁ তেতিয়া প্লাষ্টিকটো এনেকৈ ওলাই থাকিব। আৰু মাজতে ভাবিছিলোঁ এটা কথা নাই কি গভৰ্ণমেণ্টক চেঞ্জ কৰাই যে ডিফৰেণ্ট থিং, এইটোতো বহুত ডাঙৰ প্ৰচেছ, বিকজ তুমি এটা ইনভেণ্টৰ, মই তোমাক চেলেঞ্জ কৰিছোঁ আঁকি থৈছো বস্তুটো, হাত দিব পৰা নাই কামটো। মই ধৰক যেনেকে ভাত বনাবৰ কাৰণে গেছ ইউজ কৰো, সেই তেনেকুৱা গেছ কিবা এটা বস্তু লাইক ট্ৰেন্সফাৰ কৰিব পাৰি নেকি সেইটো চেষ্টা এটা চলাই আছো। কিন্তু আদাৰৱাইজ মই ভাবিছিলো যে কিছুমান ধৰক পেপাৰ বেগ, পেপাৰ বেগ বিলাক কেলে ইউজ নকৰে, দামবিলাক বেছি কাৰণে ইউজ নকৰে আপোনাৰ দোকানীবিলাকে বিশেষকৈ। যদি মই এটা কনচেপ্ট মানে ক'ৰবাত পঢ়িছিলো নে বাহিৰত ক'ৰবাত দেখিছিলো, আমাৰ যদি কিছুমান মানুহবিলাকে যদি ধৰক যিবিলাকে ঘৰৰ মহিলাবিলাকে কাম কৰে বা এনেকুৱা গাঁৱৰ কিছুমান মানুহে যদি পেপাৰ বেগ বনায়, পেপাৰ বেগ বনাই তাত কিছুমান এডভাৰটাইজ দিব পাৰে, ধৰক আমাৰ মোবাইল ফোনৰ এডভাৰটাইজে হওক বা কিবা দোকান এখনৰ এডভাৰটাইজে হওক, তাত যদি পেপাৰ বেগটো চিপকাই দিয়ে কি কৰিব তেতিয়া এডভাৰটাইজ কিনে পইচা দিব। আজি মোৰ যদি মোবাইল ব্ৰেণ্ড এটা আছে, মই পইচাটো দি দিওঁ, তেতিয়া পেপাৰ বেগ খিনি কি হ'ব, ফ্ৰী অফ কষ্ট দোকানবিলাকত ডিষ্ট্ৰিবিউট কৰিব পাৰিব। ডিষ্ট্ৰিবিউট যেতিয়া ফ্ৰী অফ কষ্ট ডিষ্ট্ৰিবিউট হৈ থাকিব তেতিয়া প্লাষ্টিকৰ সেইটোৰ ইউজটো কমি যাব, আৰু কমি যোৱাৰ লগে লগে ধৰক তেতিয়া বহুতখিনি পলিউশ্যনো নাইকিয়া হ'ব বুলি মই আশা কৰোঁ মানে সেইটো কথা। আৰু কওক ক'বলগীয়াটো বহুত আছিলে, কিন্তু মই মানে মোৰ এইটো মই ডিমত যাওঁতে মই দেখিছো তাতে এজন জাৰ্মানৰ পৰা মানুহ এজন আহিছিলে, আৰু তেওঁ কি কৈছে, আমাৰ যিটো চোলা হয় হা, সেই চোলাটো দীঘলীয়া কৰি দিছিলে, হা দীঘলীয়া কৰি পেলাই তেওঁ কিবা লেয়াৰ নিচিনা কৰি দিছিলে, যেতিয়া তেতিয়া কি হয় কি যিমানখিনি আমাৰ যিমানে হাই টেম্পাৰেচাৰ তুমি বাৰ্ণ কৰা ইনচুলেটৰ কি হয়, এই হাই টেম্পাৰেচাৰ বাৰ্ণ কৰি পেলাই সিহঁতি কি কৰে, সেই এচ পাৰ্টিকলটো সিহঁতি হেৰি কৰে ফিল্টাৰ দি ধৰি লয়, আৰু তাৰপিছত যেতিয়া ফিল্টাৰ দি পেলাই ধৰি পেলাই যেতিয়া এয়াৰত গুচি দিয়ে বেচিকেলি ডেভেলপ কাণ্ট্ৰিবিলাকত, তেতিয়া কি হয় সিহঁতি কয় যে 99.5% হেৰি হয়, ক্লিন এয়াৰ ক্লিন আহি যায় বুলি, মই কিমান সঠিক ক'ব নোৱাৰো, বাট 90% মানে ক্লিন হৈ যায়। অ'কে, কিন্তু তেনেকুৱা ইনচুলেটৰ এটা কৰিবৰ কাৰণে এইটো বহুত কষ্টলি হয়, তো আই ৱাজ আস্কিং পিপল কি সেইটো যদি আমি, এইটোতো তোমাৰ কথা সঁচা কথাই কি কম, ৰিডিউচ ৰিচাইকেল ৰিইউজ সেইটোতো কৰিবই লাগিব, কিন্তু তথাপি গাঁৱে গাঁৱে যোৱাই ঘাটবিলাকত হাটবিলাকত চাবাচোন, আৰু লেগেচি পুৰণা আমাৰ প্লাষ্টিক ইমান বেছি আছে, পুৰণা প্লাষ্টিক কি আছে, আৰু এইটো সেইবোৰ ধুই পেলাই চিমেণ্ট ফেক্টৰীত যাব পাৰে, সেইবোৰ ধুই পেলাই হ'ব পাৰে, কিন্তু কিছুমান আকৌ যোনটো মাল্টিপাৰ্পাছ আছে এতিয়াওতো বাৰ্ণে হৈ আছে, বহুত বাৰ্ণ হৈ আছে, তো সেইকাৰণে মই নিশ্চয় সেইটোৰ ওপৰত মই বহু ভাবিম, আৰু আপোনাক মই কথা দিছো মই চেষ্টা কৰিম, কাৰণ বহুত ভাল লাগিলে আপোনাৰ এই কনচেপ্টটো, কাৰণ ময়ো ধৰক প্ৰকৃতিৰ লগত ময়ো পৃথিৱীখন ভাল পাওঁ কাৰণে এনেকুৱা কিছুমান কাম কৰি আছো। নিশ্চয় মই মানে আশা বহুতখিনি মই প্ৰজেক্ট লৈ আছো, লাহে লাহে আপুনি চাই থাকিব মোক বা এনেকুৱা ক'ৰবাত পাই থাকিব, আৰু প্ৰতিটো কথাই মানে প্ৰতিটো কামেই মই ধৰক সমাজখনক লৈ পৃথিৱীখনক লৈ প্ৰকৃতিখনক যোনখিনি সুবিধা হয় তাৰ কাৰণে বনাই গৈছোঁ, আৰু মোৰ এটা হেঁপাহ আছে যাতে মই কিবা এটা কৰি থৈ যাম, ডেভেলপ কৰি থৈ যাম, আৰু সেইটো কৰিব পাৰিম বুলি মোৰ আশা আছে। বাৰু মই এটা আৰু এটা কোৱেশ্যন আছিলে, তোমাক দেখি পেলাই তোমাৰ ওচৰ চুবুৰীয়া জাগাৰ মানুহ ইনস্পায়াৰ হৈছেনে, কোনোবা ল'ৰা ছোৱালী হৈছে নেকি, মই মেথছ এণ্ড চায়েন্স বেছি পঢ়িব খুজিছো এনেকুৱা আছে নেকি কোনোবা, মোৰ কাৰণ আছে এইটো সুধা,
মই আপোনাৰ আজি 4 বছৰমানৰ আগৰ পৰাই এটা ক্লাছ কৰোঁ ছানডে ছানডে, যোনটো আপোনাৰ, হেল্ল' শুনিছেনে? হেল্ল' শুনিছে? মই ফ্ৰী অফ কষ্ট এটা ক্লাছ কৰোঁ আপোনাৰ ওচৰৰ ল'ৰা, যোনবিলাক সৰু ল'ৰা ছোৱালী আছে তেওঁলোকক লৈ কিবা কিবি বনাবলৈ শিকাওঁ, আৰু আপোনাৰ ক্ৰাফ্টৰ, ইলেক্ট্ৰিকৰ, যি য'ত পাৰে মই বিশেষকৈ মানে এগাল নাজানো, মোৰ যিমানখিনি মোৰ লিমিটেড বা যিমানখিনি মোৰ হাতৰ বিদ্যা বা যিমানখিনি মই ঢুকি পাওঁ সিমানখিনি তেওঁলোকক মই দিবৰ কাৰণে চেষ্টা কৰোঁ। আৰু সেইমতে তেওঁলোকে এনেকুৱা হয় সপ্তাহটো দেওবাৰটো কেতিয়া আহিব, তেহেঁতি মানে বহুত আশাৰে বাট চাই থাকে আৰু আহে, আহি পিনি বহুত উৎপাত কৰে, ফূৰ্তি ফাৰ্তা কৰি তেনেকেই কাম কৰি গৈ থাকোঁ, আৰু সেইবিলাকৰ প্ৰতি বহুত আগ্ৰহী হৈছে এতিয়া বিশেষকৈ। থেংক ইউ, থেংক ইউ চ' মাচ মিলন ছাৰ, থেংক ইউ চ' মাচ অভিজিৎ ছাৰ। আমাৰ ছেশ্যনটো আজি ইয়াতে শেষ কৰিব লৈছো, এণ্ড থেংক ইউ চ' মাচ এনাজৰীৰ কমপ্লিট গ্ৰুপ, এনাজৰীৰ টেকনিকেল গ্ৰুপ আৰু আমাৰ এনাজৰী অডিয়েঞ্চ, থেংক ইউ চ' মাচ। আৰু ছাৰৰ লগত কথা পাতি বিৰাট ভাল লাগিলে আজি, বহুত ইনস্পিৰেশ্যনেল ইনস্পিৰেশ্যনেল ভিডিঅ' আছিলে, ইনস্পিৰেশ্যনেল ছেশ্যন আছিলে আজি, বিৰাট ভাল লাগিলে। বিৰাট ভাল লাগিলে, সকলো অনুপ্ৰাণিত হল, আৰু বিচাৰো আগলৈও কিবা এনেকুৱা আৰু ইনোভেটিভ পাওঁ যেন, আৰু আমিও যাতে কিবা এটা কৰিব পাৰো, কিবা এটা ইনোভেটিভ কৰিব পাৰো, আমাৰো যাতে এনেকুৱা কিবা এটা, এতিয়া বাটৰ ঘৰটো আৰম্ভ কৰক আপোনালোকে, মোলে টেগ কৰিব। হয় হয়, ডেফিনেটলি ডেফিনেটলি, গোটেই এনাজৰি এনাজৰি টিমক কৈছো সবকে, বাটৰ ঘৰ আৰম্ভ কৰক, আৰম্ভ কৰি ফিডিং কৰক, কোনোবা এটা দিন দুটা দিন যি পাৰে, নিজৰ এগালমান পইচা নালাগে, যদি 200-300 মান ৰুপিজ আপোনালোকে একঠা কৰি গোটাই লয়, বহুত 30-30টামান কুকুৰক আপোনালোকে ভাত খুৱাব পাৰিব ধুনীয়াকে। Definitely, very nice. আমি বহুত জেগাতে কৰিব পাৰিম আৰু বহুত চেষ্টা কৰিম, আমি এয়া আৰম্ভ কৰিম আৰু চেষ্টা কৰিম যাতে আৰু এক্সপান্ড কৰিব পাৰো যাতে ভাতৰ ঘৰ। থেংক ইউ চ' মাচ স্যার, আজি ইয়াতে সেশন শেষ কৰিছো। গুড নাইট স্যার, হ্যাভ এ নাইস ডে, গুড নাইট।